ক্ষেত্রতে কেলেঙ্কারি নে আন আন ক্ষেত্রতো কেলেঙ্কারি সংঘটিত হয়েছিল সেই সন্দর্ভত বহু নতুন নতুন তথ্য এটা সন্মুখলে আহি আছে আগর পরীক্ষা সময়ত কি হয়েছিল সেইখিনিও আপনার জানাম কেনে ধরনের কেলেঙ্কারি হয়েছিল সেইখিনিও আপনার জানাম কিন্তু এস আইর গোপন নিযুক্তির বাবে 50,000 টাকার ভাড়া ঠিক করা হয়েছিল থ্যাংক ইউ লজর কক্ষ পরীক্ষা কক্ষ বন্দোবস্ত করার পর পরীক্ষার্থীক প্রশিক্ষণ দিয়ালৈকে সকল কামর তদারক করেছিল পলাতক বিজেপি নেতা দীপন ডেকাই আরক্ষীর তদন্তত উদ্ঘাটন হয়েছে এনে বহু চাঞ্চল্যকর তথ্য আরম্ভণিতে একটা রিপোর্ট আগবাই লো তারপরতেই কেইবাটাও প্রান্তর পোনপটিয়া সম্প্রচার থাকিব। রাজ্যের একটা লাকি কোচিং সেন্টার, এনেকা কোচিং সেন্টার যত সুমালেই নিশ্চিত চাকরি। কোচিং সেন্টার নে গোপন নিযুক্তির দুয়ার, পরীক্ষার্থী, পরীক্ষা কেন্দ্র, পরীক্ষক সকল ফিটিং, ফিটিং প্রশ্নকাকত, ফিটিং প্রশ্নকাকত ছপাওতা, প্রশ্নকাকত ছপা হয়ে স্টোর রুমলে যাওয়ার পূর্বে গরমে গরমে কাকত পড়বগৈ ফিটিং ক্যান্ডিডেটর হাতত। ফিটিং ক্যান্ডিডেটে নিজের মগজুরে প্রশ্নর উত্তর করব না, ফিটিং হয়ে থাকা রুমত ফিটিং প্রশিক্ষকে প্রশ্নর উত্তর বোর্ডত লিখি দিব, তাকে চাই চাই বহিত লিখে যাব ফিটিং ক্যান্ডিডেটে। অবশ্যই এই সকল ফিটিং ক্যান্ডিডেট পুনের বহিব লাগিব আন এক পরীক্ষা। এই সঁচা পরীক্ষা যত লোকক দেখাবলৈ ফিটিং নোহা ক্যান্ডিডেটর সহ এইবার মূর খটুয়াই উত্তর লিখিব লাগিব। পিছত বহি মূল্যায়ন করার পূর্বে গোপনে রিপ্লেস হব আগতীয়াকৈ ফিটিং প্রশিক্ষকে লিখাই দিয়া ফিটিং উত্তর বহি। সকল বস্তু সুরুঙা নরখাকৈ ফিটিং করে রখা হয়েছিল, পিছে তাতে লাগিল কেনা ফাদিল হল এস আই নিযুক্তি কেলেঙ্কারি। প্রশ্নকাকত প্রিন্টিংয়ের দায়িত্ব থাকা নিযুক্তি কেলেঙ্কারির অন্যতম মাস্টার মাইন্ড বিজেপি নেতা দীপন ডেকাই ফিটিং করেছিল পরীক্ষার স্থান। আরক্ষীর জালত পড়া থ্যাংক ইউ লজর চারি স্বত্বাধিকারীর অন্যতম প্রাঞ্জল শর্মার সঙ্গে 15 সেপ্টেম্বরত দীপন ডেকাই পাতিছিল কথা। 50,000 টাকার বন্দোবস্তি ঠিক করেছিল গোপন পরীক্ষার কক্ষ। পরীক্ষার বাবে দীপনে ফোন করে মাতিছিল দুই প্রশিক্ষক। এই দুই প্রশিক্ষকর নাম লৈছিল এপিদা আর শর্মাদা। কোনে এপিদা, কোনে এই শর্মাদা, তদন্ত তুলাব সেই তথ্য। পিছে মতা প্রশিক্ষক নাহিল, গতি প্রশিক্ষকর দায়িত্ব ললে খুদ দীপন ডেকাই। সমস্যার তো কথাই নাই, ছপাশালর অহা গরমা গরম কাকতেই হাতত উত্তর দিয়া কিহর সমস্যা। প্রশিক্ষকক সহযোগ করে হোয়াইট বোর্ডত উত্তর লিখেছিল থ্যাংক ইউ লজর আন এজন স্বত্বাধিকারী প্রণব ডেকাই। যেটু পরীক্ষার বহি পোৱা গৈছিল বা যত অভিযান চলিছিল ক্রাইম ব্রাঞ্চৰ থ্যাংক ইউ লজত, সেই থ্যাংক ইউ লজৰ যেটু কোঠাত পরীক্ষা অনুষ্ঠিত হৈছিল সেই কোঠাটোৰ বাবদ হোটেলৰ স্বত্বাধিকাৰীক 50,000 টকা দীপন ডেকাই দিছিল। দীপন ডেকা এই মুহূর্তলৈকে পলাতক অৱস্থাত আছে। তেওঁ নিজেই আহি প্রশিক্ষকক তেওঁক যোগাযোগ কৰিছিল। যেতিয়া প্রশিক্ষক অহা নাছিল, যিসকল তাত যুবক যুবতী আহিছিল তেওঁলোকক প্রশিক্ষণৰ দায়িত্ব দীপন ডেকাই লৈছিল আৰু দীপন ডেকা সহযোগ কৰিছিল প্ৰণৱ বৰাই। আনকি তাত যিখন এখন আমি অভিযান চলোৱাৰ দিনাখন এখন হোৱাইট বোর্ড এখন দেখা পাইছিলো, তাত কিছুমান উত্তর তাত লিখা থকা তাত আছিল, সেই আটাইখিনি লিখিছিলে প্রণব বৰাই। ইফালে নলবাৰীত গ্রেপ্তার হয়েছে থ্যাংক ইউ লজর এই গোপন পরীক্ষা থকা 5 পরীক্ষার্থী মোকালমোয়ার হরকত আলী, মাখিবাহার মৃদুল বর্মন আর পার্থপ্রতিম পাঠক, বাইহাটার যুবজ্যোতি বৰুৱা। পরীক্ষার্থীসকলক গুৱাহাটীৰ থ্যাংক ইউ লজত কোচিং দিয়া হব বলে মতাই নিয়া হয়েছিল। প্রত্যেকেই আগধন হিসাবে 1.5-2 লাখ টাকা দিছিল বলে স্বীকার করেছে নিউজ18-এর আগত। পাঁচিংটো গণেশ গুৰিত হৈছে, কি কোনটো বিল্ডিংটোৰ নাম নাজানো মই, লজ এটাত হৈছে। 19 তাৰিখৰ ৰাতিপুৱা গৈছিলো আমি, প্ৰজেক্টৰ বোৰ্ডত লিখি লিখি দিছে কচিংলৈ পৰা, তাৰমানে আমাক জনাইছিলে এই নিতুল হেৰি যে আছে জনাইছিলে। জনাৰ পাছত আমি গণেশগুৰিলৈকে গ'লো, কচিং বুলি কোৱা নাছিল তেতিয়ালৈকে। কুলদীপৰ ভাষ্যৰ ভিত্তিতে 5 গৰাকীকৈ পৰীক্ষাৰ্থীক আটক কৰিছে নলবাৰী আৰক্ষী। অৱশেষত নলবাৰী আৰক্ষীৰ ওচৰত স্বীকাৰ কৰিছে 5 পৰীক্ষাৰ্থী। গোপন পরীক্ষাত অবতীর্ণ হয়েছিল গুৱাহাটীৰ থ্যাংক ইউ লজত এই 5 পরীক্ষার্থী। আনকি 1.5-2 লাখ টাকা আগধন দিয়ার কথাও সদরি করেছে পরীক্ষার্থী সকলে। লক্ষণীয়ভাবে এই প্রার্থী সকল সংযুক্ত হয়েছিল বিনামূলীয়া কোচিং সেন্টারের নামত চাকরির বেহার বিজ্ঞাপন চলা নবনির্মাণ ভারতের বিষয়ববিয়া কুলদীপ রাজবংশীর চক্র। কিন্তু কুলদীপ রাজবংশীরে চর্চাত আহিছে আন বিজেপি নেতার নাম। পাঠশালাত বিধানসভার উপাধ্যক্ষ আমিনুল হক লস্করে বিমল বৰাৰ নাম উল্লেখ করে দাবি তুলিছে এই কেলেঙ্কারিত বিমল বৰা জড়িত নহয় বলে।
বিমল বৰাতো এনেকৈ কোনোবা জড়িত নাই, কোনোবা মানুহে যদি কোনোবাৰ যদি সাহায্য কৰাৰ কাৰণে এনেইতো তাকে কোনো মানে যদি এটা কোচিং কৰিব, কোচিং কৰা মানে প্ৰশ্ন লিক নাই, কোচিং দিব পাৰে। হ্যাঁ, এজন বিধায়কে সিহঁতৰ সমষ্টিৰ ল'ৰাবিলাকে ভাল ৰিজাল্ট কৰাৰ কাৰণে কোচিং দিব পাৰে। কোচিং দিয়াৰ কাৰণে যে সি জড়িত হ'ব পাৰে এনেকৈ কথা নাই, কোচিং দিলেই যে জড়িত হৈ যাব, বিমল বৰা কোনো জড়িত নাই। কিন্তু বিজেপি নেতা কেলেংকাৰীত জড়িত থাকিলে ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি ঘোষণা কৰি ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে ক'লে, যদি কেলেংকাৰীত বিজেপি নেতাৰ নাম সাঙুৰ খায় তেন্তে প্ৰথমেই তেওঁক তদন্তৰ আওতালৈ অনা হওক। ইতিমধ্যে সভাপতি হিচাপে আমি আগতে কৈছোঁ, মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়াই যিটো পদক্ষেপ লৈছে আমি আদৰণি জনাইছোঁ। আমি প্ৰদীপ কুমাৰকো আমি ধন্যবাদ জনাইছোঁ এইকাৰণে যে তেওঁ যে প্ৰাক মুহূৰ্তত এই পৰীক্ষাটো বাতিল কৰি দিলে, কাৰণ তেওঁ যদি পৰীক্ষাটো যদি পাতি দিলেহেঁতেন আজি আৰু কিমান ডাঙৰ এটা সমস্যা এটা হ'লহেঁতেন। গতিকে প্ৰদীপ কুমাৰে যি সেই সময়ত তৎকালীনভাৱে যিটো ব্যৱস্থা ল'লে পৰীক্ষাটো বাতিল কৰি পেলাই আচলতে আমাৰ বহুতকে বচালে। গতিকে এতিয়া পুনৰ নিকাভাৱে যদি পৰীক্ষাটো অতি শীঘ্ৰে পাতিব পৰা যায় তাৰ কাৰণে আমি তেওঁলোকক আহ্বান জনাওঁ। মুঠতে যেন সকলোতে ফিটিং, ফিটিং বিনে যেন একো নাই, সকলোৱে ফিটিং কৰিয়েই যেন এই পৰীক্ষাসমূহ পাছ হয় তাৰেই যেন এটা আমি কিবা দিশ দেখা পাইছোঁ, অত্যন্ত লজ্জাজনক এটা বিষয়। টকালোভী এইসকল ব্যক্তি এনেধৰণৰ নিকৃষ্ট কাম সময়ে সময়ে কৰি আহি আছে, প্ৰায় প্ৰত্যেক বছৰে এনেধৰণৰ নিকৃষ্ট কাম কৰা হয় এইসকল টকালোভী লোকৰ দ্বাৰা, আৰু এই টকালোভী লোকৰ বৃহৎ নেক্সাছটো বহু দূৰলৈকে শিপাই আছে, আমি ধাৰাবাহিকভাৱে এইকেইদিন কৈ আছোঁ। আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ হাজৰিকা আৰু নীলোৎপল বৰা বৰ্তমান লাইভত আছে, আমি বিস্তাৰিতভাৱে এই বিষয়টোৰ ওপৰত আলোচনা কৰিম। আজি যিহেতু পুনৰ অভিযান চলোৱা হৈছে হোটেল ভাৰ্গৱতেই হওক বা আন আন প্ৰান্ততেই হওক, অভিযানকালত কি কি তথ্য সন্মুখলৈ আহিছে, লগতে পি কে দত্ত বোলাজনৰ গাড়ী চালকক কৰায়ত্ব কৰা হৈছে, সেই গাড়ীখনৰ চালকজনে যিখন গাড়ী পি কে দত্তৰ এখন নেক্সা গাড়ী আছে সেই গাড়ীখনতে পি কে দত্তৰ পত্নীক চালকজনে আগবঢ়াই থৈ আহিছিল, ক'লৈকে আগবঢ়াই থৈ আহিছিল সেইখিনি কথাও জনাব, লগতে ৰাজ্যজুৰি আন আন প্ৰান্তত কেনে প্ৰতিক্ৰিয়া সেইখিনি নীলোৎপলে কিছু সময়ৰ পাছতেই জনাব। মই প্ৰথমে ভাস্কৰৰ কাষলৈ যাব বিচাৰিছোঁ। ভাস্কৰ হাজৰিকা, আৰু কি কি আপডেট আছে আপোনাৰ লগত? যিহেতু আজি শেহতীয়া যি আপডেট, সেই আপডেট অনুসৰি বিয়লি ভাগত আপুনি যদি চাই গুৱাহাটীৰ তিনিটাকৈ স্থানত ক্ৰাইম ব্ৰাঞ্চে অভিযান চলাইছিলে। প্ৰথমে চলাইছিল পল্টন বজাৰত থকা যি হোটেল, আচলতে ভাৰ্গৱ ইন, আৰু তাৰ পাছতে গণেশ গ্ৰীম পিছফালে যিখন আছে হোটেল ভাৰ্গৱ, সেই ভাৰ্গৱত অভিযান চলাইছিল, আৰু শেষত থেংক ইউ লজ, য'ত আচলতে 19 তাৰিখে ইয়াত ট্ৰেইনিং হৈছিল, অৰ্থাৎ মকডিল যি এক পৰীক্ষাৰ আগদিনাখন য'ত ইয়াত অনুষ্ঠিত কৰিছিলে, ইয়াত প্ৰশিক্ষণ দিয়াইছিলে যিসকল ঢল লৈ যিসকলে আচলতে পৰীক্ষাত অৱতীৰ্ণ হ'ব সেই প্ৰশিক্ষাৰ্থীসকলক ইয়াত তেওঁ প্ৰশিক্ষণ দিয়াইছিল, আৰু য'ত নিজেই দিবন ডেকাই নিজেই আচলতে সেইসকল পৰীক্ষাৰ্থীক প্ৰশিক্ষণ দিছিল। সেই তিনিটাকৈ স্থানত যে অভিযান চলোৱা হৈছিল, আৰু অভিযানৰ শেষত যে কিন্তু কোনো ধৰণৰ মন্তব্য সংবাদ মাধ্যমত তথ্য নিদিলে, কাৰণ তেওঁলোকে তদন্তৰ খাতিৰত আচলতে কোনো ধৰণৰ মুখ খুলিব বিচৰা নাই। কিন্তু এইখিনিতে বহুকেইটা গুৰুত্বপূৰ্ণ বিষয় ইয়াত আহি পৰিছে আজিৰ তাৰিখত, কাৰণ আজিৰ দিনটোত যদি চাই বহুকেইটা ডেভেলপমেণ্ট আছে ইয়াত। তাত ডাঙৰ বিষয়টো হৈছে, আপুনি যিহেতু ইতিমধ্যে কৈছে যে যি পি কে দত্তৰ যিগৰাকী চালক, সেই চালকগৰাকীক CIDRC গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে, আৰু সেই পি কে দত্তৰ সেই চালকগৰাকীয়ে যিখন নেক্সা বাহন, সেই নেক্সা বাহনখনে যিদিনা নিশাৰ ভাগত পি কে দত্তৰ বাসগৃহত ক্ৰাইম ব্ৰাঞ্চে অভিযান চলাইছিলে, সেই সময়ত তেওঁ পত্নীক, অৰ্থাৎ পি কে দত্তৰ পত্নীক কিন্তু সেই নেক্সা বাহনখনেৰে চালকগৰাকীয়ে ঘৰৰ পৰা পলুৱাই আনিছিলে, পিছদৰাইদি পলুৱাই আনিছিল, আৰু আমি যিমান দূৰ জানো হয়তো পাণবজাৰ কোনোবা এটা অঞ্চলত সেই মহিলাগৰাকী অন্য এখন বাহনত গতাই দিছিল। আৰু আমাৰ হাতত যি শেহতীয়া তথ্য, সেই তথ্য অনুসৰি সেই পি কে দত্তৰ সেই চালকগৰাকীয়ে, আকৌ মই কৈছোঁ বা পূৰ্বেও কৈছোঁ, সেই বাহনখনতেই 5টাকৈ টকাৰ বস্তা বুলি কোৱা হৈছে, প্ৰায় 5টাকৈ টকাৰ বস্তা, লগতে বহু গুৰুত্বপূৰ্ণ নথি, আপত্তিজনক নথিপত্ৰ লৈ সেই মহিলাগৰাকীক, অৰ্থাৎ পি কে দত্তৰ পত্নীক নমোৱাৰ পাছতে বাহনখন পোনে পোনে গৈছিল লখৰা যিখন ভাৰ্গৱ হোটেল আছে সেই ভাৰ্গৱ হোটেললৈ গৈছিল, আৰু তাত যিগৰাকী মেনেজাৰ আছিলে সেই মেনেজাৰগৰাকীৰ হাতত সেই যাৱতীয় নথিখিনিৰ লগতে সেই ধনখিনি গতাই দিছিলে। আৰু ইতিমধ্যে যেতিয়াই এই CIDRE আৰু ক্ৰাইম ব্ৰাঞ্চে যেতিয়া সেই লখৰা ভাৰ্গৱ হোটেলত যেতিয়া অভিযান চলাইছিলে তাত দেখিবলৈ পোৱা গৈছিল কিছু অৱশিষ্ট অংশ তাক লাভ কৰিছিল, তাৰপাছত নিশ্চিত হৈছিল মনোজ ডেকা যিগৰাকী ইয়াত মেনেজাৰ হিচাপে আছিলে সেই মনোজ ডেকাক গ্ৰেপ্তাৰ কৰিছিল। মনোজ ডেকাই স্বীকাৰ কৰিছিলে যে তেওঁ হোটেলত সেই আপত্তিজনক নথিপত্ৰসমূহ জ্বলাই দিছিলে, কিন্তু এই পৰ্যন্ত সেই টকাৰ কোনো ধৰণৰ সন্ধান নাই। আৰু তাৰ দ্বিতীয়টো বিষয় আমি যাওঁ, দ্বিতীয়টো প্ৰসংগলৈ আহোঁ, যদি আজিৰ দিনত চাই যিহেতু ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছিলে যে তেওঁ
বিচাৰিছে যে যিহেতু বিজেপিৰ সদস্য নাম আহি পৰিছে, গতিকে বিজেপিৰ সদস্যগৰাকীক গ্ৰেপ্তাৰ কৰিব লাগে। তেওঁ ক্ষিপ্ৰতাৰে সেই ক্ষেত্ৰত তেওঁ মন্তব্য প্ৰকাশ কৰিছিলে। কিন্তু এটা তেওঁ এটা প্ৰসংগ কৈছিলে যে এই দিবন ডেকা হৈছে এজন সাধাৰণ সদস্য বুলি ক'ব বিচাৰিছে। কিন্তু সাধাৰণ সদস্য যদি হয় তেন্তে তেওঁ 2011 বৰ্ষত বৰক্ষেত্ৰী সমষ্টিৰ পৰা তেওঁ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল, য'ত ভূমিধৰ বৰ্মাৰ হাতত তেওঁ পৰাস্ত হৈছিল। অৰ্থাৎ 2011 বৰ্ষত বিজেপিৰ প্ৰাৰ্থী আছিলে, বৰক্ষেত্ৰীৰ প্ৰাৰ্থী আছিলে, আৰু বৰক্ষেত্ৰীৰ প্ৰাৰ্থী হিচাপে তেওঁ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল আৰু ভূমিধৰ বৰ্মাৰ হাতত পৰাস্ত কৰিছিলে। গতিকে তেনেক্ষেত্ৰত গতিকে কি ভিত্তিত আচলতে এগৰাকী ৰাজ্যিক বিজেপিৰ সভাপতি হওক বা বিজেপি তেওঁলোকে দিবন ডেকা কোন হয়? দিবন ডেকাই নিজেই কৈছে যে 24 বছৰ কাল তেওঁ বিজেপি কৰিছে। আজিৰ পৰা 24 বছৰ আগলৈ যদি আমি চাওঁ, তেতিয়া বিজেপি কৰা মানে আঙুলিৰ মূৰত গণিব পৰা কেইজনমান নেতা বিজেপিৰ আছিল। তেতিয়া বিজেপিৰ কোনো শক্তি নাছিল, অসমতেই বা হওক বা আন আন প্ৰান্ততেই হওক, বিশেষ কোনো শক্তি নাছিল। আৰু সেই সময়ৰে নেতা বুলি তেওঁ নিজেই কৈছে 24 বছৰ কাল তেওঁ কৰিছিল। আৰু তেওঁ কেতিয়াও সাধাৰণ তৃণমূল পৰ্যায়ৰ নেতা হ'ব নোৱাৰে বিজেপিৰ। বিজেপিৰ তেওঁ হাত থকা এগৰাকী নেতা ভাস্কৰ। যিহেতু যেতিয়াই এছআই কেলেংকাৰী তথ্য পোহৰলাইছিল, যেতিয়াই মুখ্যমন্ত্ৰীগৰাকীয়ে নিজেই সমগ্ৰ ঘটনাৰ তদন্তৰ দায়িত্ব বা তদন্তৰ কথা ঘোষণা কৰিছিল, সেই সময়ত দিবন ডেকাৰ এটা ফেচবুক ষ্টেটাছ আছিল আৰু ফেচবুক ষ্টেটাছে আচলতে সমগ্ৰ ৰাজ্যত খোলোকনি সৃষ্টি কৰিছিল। তাত তেওঁ কৈছিলে যে তেওঁ 24 বছৰে বিজেপি দলৰ হৈ কাম কৰি আছে, গতিকে তেওঁ দলক কি তেওঁ হলথকত নেপেলায় তেওঁক, গতিকে এই ধৰণৰ এটা বক্তব্য আগবঢ়াইছিল আৰু তাৰ পাছতেই ৰহস্যজনকভাৱে অন্তৰ্ধান হৈছিল। গতিকে যদিহে আচলতে সেই সমগ্ৰ এই কেলেংকাৰীৰ লগত জড়িত নাই, কেনে কিয় দিবন ডেকা পলাতক কৰিলে, সেয়া আটাইতকৈ ডাঙৰ বিষয়। তাতোতকৈ ডাঙৰ ডেভেলপমেণ্টটো হৈছে আজিৰ তাৰিখত, আজিৰ দিনত এটা তথ্য পোহৰলাইছে থেংক ইউ লজ। থেংক ইউ লজত দিবন ডেকাই প্ৰাঞ্জল শৰ্মা, যি থেংক ইউ লজৰ অন্যতম স্বত্বাধিকাৰী, এই প্ৰাঞ্জল শৰ্মাই কিন্তু এপল' হস্পিটেলৰ আই টি ডিপাৰ্টমেণ্টত কৰ্মৰত। সেই প্ৰাঞ্জল শৰ্মাই সৈতে দিবন ডেকাই ফোনত কথা পাতিছিলে আৰু 19 তাৰিখে সেই লজটোৰ এটা কথা বুক কৰিছিলে 50,000 টকাত। 50,000 টকাৰ বিনিময়ত দিবন ডেকাই সেইখিনি আমি আমাৰ ইতিমধ্যে প্ৰতিবেদনত আগবঢ়ালোঁ। কিন্তু এটা ডাঙৰ প্ৰশ্ন ভাস্কৰ মই উত্থাপন কৰিব বিচাৰিছোঁ যে এই বি কে দত্ত দিবন ডেকাক লৈ এতিয়া মূল কেন্দ্ৰবিন্দু হৈ আছে সকলোৰে অভিযানৰ। বি কে দত্ত দিবন ডেকা পলাতক আৰু আন দুজনৰ কথাও কোৱা হৈছে, কিন্তু কেৱল এওঁলোকেই নহয়, এই বি কে দত্ত দিবন ডেকাৰ বাহিৰেও এটা শক্তিশালী চক্ৰ যে জড়িত এই সমগ্ৰ কেলেংকাৰীত সি স্পষ্ট। কিন্তু তেওঁলোকৰ মুখবোৰ এতিয়াও ধূসৰ হৈ আছে, তেওঁলোক এতিয়াও মুখাৰ আঁৰতেই আছে, তেওঁলোকক কিন্তু তেওঁলোকৰ নামসমূহ কিন্তু সন্মুখলৈ অহা নাই। কিবা কাৰণত এই অভিযানত থমকি ৰ'বগৈ পাৰে নেকি? সেই মূল যিসকল মাষ্টাৰ মাইণ্ড সেইসকল জালত নপৰিবও পাৰে নেকি? নিশ্চয়, যদি আপুনি সমগ্ৰ যি কেলেংকাৰীটো চাই তেন্তে এটা কথা আপুনি নিশ্চিত হ'ব পাৰিব যে এ পি এছ চিত যিধৰণৰ কেলেংকাৰী সংঘটিছিল তাতকৈ 1,000,000,000 কোটি টকাৰ এক কেলেংকাৰী সংঘটিত হৈছে এই যি এছ আই নিযুক্তি কেলেংকাৰীত। আৰু দিবন ডেকা আৰু যি আচলতে এই যিগৰাকী ডি আই জি কথা কৈ আছে, যি তেওঁ আচলতে তেওঁ বাহিৰেও যে আৰু ইয়াত ব্যাগুম নেতাৰ পৰা আৰম্ভ কৰি ব্যাগুম আৰক্ষী বিষয়া জড়িত আছে সকলোৱে জানে। কিন্তু বিষয়টো হৈছে যে এ পি এছ চিত যিধৰণে আচলতে তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিছিল প্ৰথম অৱস্থাত, তাৰপিছত দেখিবলৈ পোৱা গৈছিল শেহতীয়াকৈ যদি চাই আজিৰ তাৰিখত কিন্তু ৰাকেশ পালৰ ভাতৃ ৰাজীৱ পালক আজিৰ তাৰিখত গ্ৰেপ্তাৰ কৰিব নোৱাৰিলে। কাৰণ ৰাজীৱ পাল অন্যতম অভিযুক্ত আছিল আৰু ৰাজীৱ পালৰ চপাশালতে সম্পূৰ্ণ এ পি এছ চিৰ প্ৰশ্ন কাকত তাত তৈয়াৰ হৈছিল। গতিকে তেনেক্ষেত্ৰত ৰাজীৱ পালক যদি গ্ৰেপ্তাৰ কৰিব নোৱাৰে, এই ক্ষেত্ৰত আজিৰ তাৰিখত প্ৰশ্ন হৈছে যে দিবন ডেকাকো তেনেক্ষেত্ৰত সাৰি যাব নেকি? একেদৰে ডি আই জিগৰাকীও আচলতে এক্স ডি আই জিগৰাকীও সাৰি যাব নেকি? এনেধৰণৰ বহু প্ৰশ্ন আহি পৰিছে। গতিকে সকলোৱে আশা কৰিছে যে তদন্ত যিহেতু মুখ্যমন্ত্ৰীয়ে নিজেই ঘোষণা কৰিছে, মুখ্যমন্ত্ৰীৰ ঘোষণাৰ পাছত যিধৰণে ক্ষিপ্ৰতাৰে চি আই ডি হওক বা ক্ৰাইম ব্ৰাঞ্চে আগবাঢ়িছে, সকলোৱে আশা কৰিছে এই যি এছ আই জি কেলেংকাৰী, যি সৰ্ববৃহৎ কেলেংকাৰী, গতিকে এই কেলেংকাৰীত যেন সত্যতা পোহৰলৈ আহক, যিসকল ব্যাগুম লোক ইয়াত জড়িত আছে সেইসকল সকলো আহক। কিন্তু বিভিন্নজনৰ মুখত প্ৰশ্ন হৈছে যে পকো কৈছোঁ যে এ পি এছ চিৰ দৰে আচলতে থমকি ৰ'ব নেকি, এনেধৰণৰ বহু প্ৰশ্ন আহি পৰিছে প্ৰাঞ্জল এই মুহূৰ্তত। গতিকে অনাগত দিনত চি আই ডিয়ে হওক বা আৰক্ষীৰ বা ক্ৰাইম ব্ৰাঞ্চৰ যিধৰণৰ তদন্ত প্ৰক্ৰিয়া, সেই তদন্ত প্ৰক্ৰিয়া কিন্তু বহু ক্ষেত্ৰত নিৰ্ভৰ কৰিব যে অনাগত দিনত এই যি তদন্ত প্ৰক্ৰিয়া সেয়া কিমান দূৰলৈ আগবঢ়ায়। আপুনি লাইনত থাকক ভাস্কৰ। আমাৰ সৈতে আমাৰ আন এগৰাকী সতীৰ্থ সাংবাদিক গৌতম বৰা যোৰহাটৰ পৰা আমাৰ সৈতে লাইভত আহিছে, তেওঁৰ সৈতেও আমি কথা পাতিম। কিছু তথ্য আছে তেওঁৰ লগত, এনেধৰণৰ পৰীক্ষাসমূহত কিমান কেলেংকাৰী সংঘটিত হয়, ইয়াৰ আগৰ পৰীক্ষাসমূহত ক'ত ক'ত কেনেধৰণৰ বিসংগতি কেলেংকাৰী সংঘটিত হৈছিল, সেই সকলো তথ্য তেওঁৰ লগত আছে। সেইখিনি আমি বুজ ল'ম কিছু সময়ৰ পাছতে। কিন্তু আমাৰ আন এগৰাকী সতীৰ্থ নীলোৎপল বৰা যিহেতু লাইভত আছে আৰু ইতিমধ্যে কৈছোঁ আমি, এই কেলেংকাৰীয়ে ৰাজ্য কঁপাই গৈছে, দেশ কঁপাই গৈছে, এ পি এছ চিতকৈও ভয়ংকৰ কেলেংকাৰী, ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, নগাঁৱত কেনে প্ৰতিক্ৰিয়া সেয়া নীলোৎপলে জনাব। লগতে নীলোৎপলৰ লগত এনেকুৱা কিবা চৰকাৰী পৰীক্ষাৰ কিবা কেলেংকাৰী বিসংগতি তথ্য আছে নেকি সেয়াও তেওঁ জনাব। নীলোৎপল পোনপটীয়া সম্প্ৰচাৰত গৈছোঁ।
নিশ্চয় প্ৰাঞ্জল, যি এক কেলেংকাৰী সংঘটিত হ'ল শেহতীয়াভাৱে, যি যি এছ আই নিযুক্তি লৈ পেলাই যি এক কেলেংকাৰী সংঘটিত হ'ল, যি বহু মেধাৱী ছাত্ৰ ছাত্ৰীয়ে বৰ্তমান হতাশগ্ৰস্ত হৈছে, আৰু এই কথনে এই যি কেলেংকাৰী, এই কেলেংকাৰী কিন্তু সমগ্ৰ ৰাজ্যৰ লগতে নগাঁৱতো প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে। কাৰণ নগাঁৱতো যিহেতু যথেষ্ট সংখ্যক মেধাৱী ছাত্ৰ ছাত্ৰীয়ে এই পৰীক্ষাত, যে মেধাৱী প্ৰাৰ্থীয়ে এই পৰীক্ষাত অৱতীৰ্ণ হৈছিল, তেওঁলোকে আশা কৰিছিল যে অসম আৰক্ষীৰ তেওঁলোকে উপপৰিদৰ্শক পদত তেওঁলোকে নিযুক্তি লাভ কৰিব, আৰু স্বচ্ছ নিকা যি যি নিযুক্তিৰ যি প্ৰতিশ্ৰুতি এইখন চৰকাৰে দিছিলে, সেই প্ৰতিশ্ৰুতি অনুসৰি তেওঁলোকে কিন্তু এই পৰীক্ষাত অৱতীৰ্ণ হৈছিলে। কিন্তু এটা কথা ক'ব লাগিব যে আমাৰ লগত নগাঁৱৰ এগৰাকী জ্যেষ্ঠ সাংবাদিক, সৰু অসম সাংবাদিক সন্থাৰ নগাঁও জিলা সভাপতি তথা অসমৰ এখন আগশাৰী ইংৰাজী কাকতৰ জ্যেষ্ঠ সাংবাদিক হৰেশ্বৰ বৰা আছে, আমি তেওঁৰ পৰা ব্যৱস্থা কৰিম। যি এক বৰ্তমান কেলেংকাৰী হ'ল এছ আই নিযুক্তি লৈ পেলাই, ইতিমধ্যে পি কে দত্ত বা দিবন ডেকা বিজেপিৰ, তেওঁলোকৰ বিৰুদ্ধে অভিযান চলোৱা হৈছে, অভিযোগ উঠিছে যে এই কেলেংকাৰীৰ সৈতে আন কোনো জড়িত হৈ আছে নেকি, কাৰণ এই কেলেংকাৰীয়ে কিন্তু যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে নগাঁৱত। ডেফিনেটলি ইয়াৰ যিহেতু ভিতৰত কোনো মানুহ নাথাকিলে, বাহিৰৰ পি কে দত্ত ইতিমধ্যে বাহিৰ হৈ গৈছে অসম আৰক্ষীৰ পৰা, গতিকে নিশ্চয় ইয়াৰ ভিতৰত আমাৰ মানে অসম আৰক্ষীৰ উচ্চ পৰ্যায়ৰ ব্যক্তি ইয়াত জড়িত হৈ আছে, আমি সন্দেহ আছে। আৰু দ্বিতীয়তে মুখ্যমন্ত্রী ডাঙৰীয়াক মই এই বিষয়ে এটা কথাই আমাৰ ভাল লাগিল যে তেওঁ কথাটো জানি অতি অবিলম্বে তেওঁ এইটো বিষয়ত এটা নিরপেক্ষ তদন্ত দিছে। কিন্তু আমি আশা ৰাখিম যাতে ৰাজ্যখনত সংঘটিত হোৱা আৰু বহু এনেকুৱা তদন্ত, মানে দুর্নীতিৰ তদন্ত তেওঁলোকে মানে মাজবাটতে ৰৈ যায়, যেনেকৈ অসম লোকসেৱা আয়োগৰ যি মানে ৰাজ্যজোৰা মানে যিটো মানে দুর্নীতি, সেই দুর্নীতি মাজবাটতে ৰৈ গ'ল। আমি আশা ৰাখিম যে মুখ্যমন্ত্রী ডাঙৰীয়াই এইবাৰ এই আৰক্ষী নিযুক্তি যি প্ৰক্ৰিয়া, যি অনিয়ম দুর্নীতি হৈছে, সেইটো যাতে মাজবাটতে নাৰাখে, এটা ইয়াৰ মানে সু পৰিণাম আমি বিচাৰোঁ যে তাৰ ৰিজাল্ট, ইয়াৰ লগত জড়িত থকা যিমানবিলাক দলীয় মানুহেই হওক বা অসম আৰক্ষী বিষয়াই হওক, যোনে নাথাকক, তেওঁলোকে যাতে কঠোৰতম শাস্তি পায়, আমি তাৰ বাবে আমি আমি ইয়াৰ পৰাই আমি দাবী জনাইছোঁ। আৰু লগতে এটা কথা মই আমি অলপ দিন মানে অবজাৰ্ভ কৰিছোঁ, আমি দেখিছোঁ, পৰ্যবেক্ষণ কৰিছোঁ যে মুখ্যমন্ত্রী ডাঙৰীয়াৰ যিখিনি কাৰ্যালয়ত যিখিনি মানে তেওঁৰ উপদেষ্টা মণ্ডলী আছে, তেওঁলোকক অলপ অলপ সন্দেহ হয় তেওঁলোকৰ কাম কাজবিলাক। মুখ্যমন্ত্রী তেওঁলোকক খুব বেছিকৈ বিশ্বাস কৰিছে, কিন্তু এই এই প্ৰক্ৰিয়াটো যদি সদায় থাকে তেনেহ'লে মুখ্যমন্ত্রী ডাঙৰীয়া, মই জানো যে আমি মানে সন্দেহ হৈছে তেওঁ বিপদত পৰিব পাৰে। নিশ্চয় মই এটা কথা ক'ম, প্ৰাঞ্জল এটা কথা ক'ব লাগিব যে নগাঁৱতো কিন্তু গ্ৰামোন্নয়নৰ কেলেংকাৰী, যি গ্ৰামোন্নয়নৰ যি নিযুক্তি, গ্ৰামোন্নয়নৰ নিযুক্তি কিন্তু বিভিন্ন অভিযোগ উঠিছিলে, কেইবাগৰাকীও বিয়াগম নেতাৰ আত্মীয়ই চাকৰি পোৱাৰ অভিযোগ উঠিছিলে, বা সেই সময়তে কিন্তু বহু অনিয়ম হোৱাৰ অভিযোগ উত্থাপিত হৈছিলে। গতিকে সেই যি পি এন আৰ ডিৰ পিছত যি যি এছ আই নিযুক্তিত, যি উপপৰিদৰ্শক, আৰক্ষী উপপৰিদৰ্শক নিযুক্তিত যি এক অনিয়ম সংঘটিত হ'ল, আৰু বিশেষকৈ এটা কথা ক'ব লাগিব যে প্ৰথমতে অসম আৰক্ষীৰ নিযুক্তিত এয়াই যি কেলেংকাৰী, এয়াই প্ৰথম নহয়, কংগ্ৰেছ চৰকাৰ দেখিবলৈ পোৱা গৈছিলে যথেষ্ট কেলেংকাৰী হৈছিলে, উচ্চ ন্যায়ালয়ে হস্তক্ষেপ কৰিবলৈ বাধ্য হৈছিলে, এই নগাঁও জিলাৰে যথেষ্ট সংখ্যক প্ৰাৰ্থীয়ে নিযুক্তিৰ পৰা বঞ্চিত হৈছিলে, কাৰণ নগাঁৱত নিযুক্তিত অসম আৰক্ষীত ব্যাপক অনিয়ম হৈছিল 2002-2003 চনত। গতিকে তাৰপিছত যি এক অনিয়ম সংঘটিত হৈছে, নগাঁৱৰ কোনো ব্যক্তি আগতে জড়িত হৈ পৰা নাই, কিন্তু তথাপিও নগাঁৱৰ হয় মুঠতে এটা কথা ক'ব পাৰি যে সময়ে সময়ে নিযুক্তিৰ কেলেংকাৰী, এনেধৰণৰ পৰীক্ষাৰ কেলেংকাৰী অসমত সংঘটিত হৈ আছে, আৰু ইয়াৰ আঁৰত এটা বৃহৎ চক্ৰ আছে, আমি কৈয়ে আছোঁ, আৰু এই চক্ৰটোৱে কিন্তু প্ৰত্যেকবাৰেই এনেধৰণৰ পৰীক্ষাসমূহ নিয়ন্ত্ৰণ কৰে, মেধাৱী ছাত্ৰ ছাত্ৰীৰ ওপৰত মাধমাৰ সোধায়, আমাৰ যিসকল নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকৰ আশাত চেঁচা পানী পেলায়। এয়া হৈছে নিত্য নৈমিত্তিকভাৱে হৈ থকা কিছু ঘটনা প্ৰবাহ। নিৰুৎপল লাইনত থাকক, ভাস্কৰ লাইনত থাকক, কিন্তু গৌতমৰ লগত ইয়াতকৈ ডাঙৰ দুটা কেলেংকাৰী ডকুমেণ্টছ আছে গৌতমৰ হাতত, সেই ডকুমেণ্টছখিনি আমি দেখিছোঁ, এই এছ আই কেলেংকাৰীতকৈ ডাঙৰ কেলেংকাৰীৰ ডকুমেণ্টছ তেওঁৰ লগত আছে, সেই এক্সক্লুচিভ ডকুমেণ্টছ আমি দৰ্শকসকলৰ বাবে আগবঢ়াম, গৌতমৰ পৰা সেইখিনি কথাৰ বুজ ল'ম, কিন্তু তাৰ পূৰ্বে দ্য প্ৰাইম টাইমছত সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। ওপৰত কেলেংকাৰী, অসম মুলুকত কেৱল কেলেংকাৰী, কোনো এটা পৰীক্ষাতেই সুচাৰুৰূপে অনুষ্ঠিত হোৱা দেখা পোৱা নাযায়। চৰকাৰী চাকৰি যদি লাগে তেনেহ'লে আপুনি কেলেংকাৰীৰ মাজেৰে যাব লাগিব, টকা দিয়ে যাব লাগিব একাংশ টকা লোভী মানুহক। মুঠতে ইয়াত প্ৰতিভাৰ কোনো মূল্য নাই, একাংশ লোকে বজাৰ চলাই আছে। তাৰ ওপৰতে আমি আলোচনা কৰি আছোঁ যেতিয়া প্ৰাইম টাইম শ্ব'ত কেইবাগৰাকীও সাংবাদিক আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত আছে। এইবাৰ আমি যোৰহাটলৈ যাব বিচাৰিছোঁ, আমাৰ যোৰহাটৰ সাংবাদিক গৌতম লাইভত আছে। গৌতম, যিহেতু এছ আই কেলেংকাৰী প্ৰসংগ আমি উত্থাপন কৰি আছোঁ, কিন্তু এই এছ আই কেলেংকাৰীতকৈও ডাঙৰ দুটা ভয়ংকৰ কেলেংকাৰীৰ ডকুমেণ্টছ আপোনাৰ হাতত আছে,
আগতে আমি এই সন্দৰ্ভত বাতৰিও কৰিছিলোঁ, আৰক্ষীৰ তদন্তও হৈছিল, কিন্তু এতিয়া গাপ পৰি আছে। এটা কেলেংকাৰী হৈছে স্বাস্থ্য বিভাগৰ বৃহৎ ভুৱা নিযুক্তি কেলেংকাৰী। আনটো হৈছে প্ৰাক্তন সাংসদ ৰাণী নৰহৰ এখন পত্ৰৰ বিপৰীতে যোৰহাট জিলা প্ৰশাসনে মাজুলীৰ এজন ঠিকাদাৰক প্ৰদান কৰা 1 কোটি টকাৰ এটা কেলেংকাৰী। কি কি আৰু আপোনাৰ লগত তথ্য আছে, আপুনি সবিস্তাৰে বৰ্ণনা কৰক। আমি আকৌ এবাৰ যোগাযোগ স্থাপন কৰিম গৌতমৰ লগত, যিহেতু ইতিমধ্যে কৈছোঁ দুটাকৈ বৃহৎ কেলেংকাৰী। এই দুটা কেলেংকাৰীৰ ডকুমেণ্টছ আমাৰ সতীৰ্থ সাংবাদিকৰ লগত আছে। ইতিমধ্যে নীলোৎপলেও কৈছে ক'ত কেনেধৰণৰ কেলেংকাৰী হৈছিল বিভিন্ন সময়ত, সময়ে সেইখিনি তথ্য নীলোৎপলে দাঙি ধৰিছে। ভাস্কৰো বিভিন্ন আপডেট দি আছে আজিৰ দিনটোত। গৌতমৰ সৈতে সংযুক্ত হৈছোঁ আমি। গৌতম, আপুনি ক'ব পাৰে আপোনাৰ হাতত থকা ডকুমেণ্টছৰ সবিশেষ? হয়, নিশ্চয়কৈ প্ৰাঞ্জল, ৰাইজে দেখা পাইছে যে যি এছ আই পৰীক্ষা কেলেংকাৰী সন্দৰ্ভত ইতিমধ্যে ডাঙৰ ডাঙৰ মানুহৰ নাম ওলাইছে, অসম আৰক্ষী শীৰ্ষ বিষয়াৰ নাম ওলাইছে, বিজেপি নেতাৰ নাম ওলাইছে, আৰু তৎপৰতাৰে আৰক্ষীৰ দুটাকৈ বিভাগে ইতিমধ্যে এই ক্ষেত্ৰত তদন্ত আগবঢ়াই লৈ গৈছে আৰু প্ৰতিদিনে নতুন নতুন সংবাদ পোহৰলৈ আহিছে, সংবাদ শীৰ্ষত দখল কৰিছে। কিন্তু আমি জনাব বিচাৰোঁ নিজতিন অসম নৰ্চৰ দৰ্শকসকলক যে আমি কিন্তু ইমান উৎসাহবোধ নাই কৰা যে যিধৰণে অসম আৰক্ষীয়ে এইসমূহ ঘটনাৰ তদন্ত কৰি আছে। যিহেতু বৰ্তমান অসমত কোনো ইছ্যু নাই, কোভিড 19ৰ পিছত নতুনকৈ এই কেলেংকাৰীটো আমি দেখিবলৈ পাইছোঁ, গতিকে কেইদিনমানৰ বাবে এইটো এনেধৰণে চলি থাকিব আৰু নতুন কিবা এটা ইছ্যু অহাৰ লগে লগে হয়তো এই কেলেংকাৰীটো সময়ৰ সোঁতত বিলীন হৈ যাব। আমি এইকাৰণেই কৈছোঁ এই কথাখিনি যে মোৰ হাতত কেৱল এই এছ আই কেলেংকাৰীটোৱে নহয়, ইয়াতকৈ বা এ পি এছ চি কেলেংকাৰীতকৈও এটা বহুত বৃহৎ কেলেংকাৰী তথ্য আছে। মই নিজতিন অসম নিউজৰ দৰ্শকক দেখুৱাব বিচাৰিছোঁ যে অসমৰ স্বাস্থ্য বিভাগত 2014-15 চনত এক বৃহৎ নিযুক্তি কেলেংকাৰী সংঘটিত হৈছিল, যি এ পি এছ চি কেলেংকাৰী বা এছ আই কেলেংকাৰীতকৈও বহু পৰিমাণে বৃহৎ আছিল, কিয়নো উক্ত কেলেংকাৰীটো কেইবাশ লোকক নিযুক্তি প্ৰদান কৰা হৈছিল আৰু এই যি নিযুক্তি প্ৰদান কৰিছিলে তাৰ বাবে তেওঁলোকক কিন্তু কোনো পৰীক্ষা অনুষ্ঠিত হোৱা নাছিলে, তেওঁলোকক ভুৱা নিযুক্তিপত্ৰ কোনো ডি টি পি চেণ্টাৰত প্ৰিণ্ট কৰি দিয়া হৈছিল আৰু সেই লোকসকলে প্ৰায় 2-3 বছৰ ধৰি দৰমহা পাই আছিল, তেওঁলোকৰ ডি টি এফ কটা হৈছিল। গতিকে এই বৃহৎ কেলেংকাৰীৰ লগত যে বিত্ত বিভাগৰ লোকো জড়িত হৈ আছিলে বা বৃহৎ যে চক্ৰ জড়িত হৈ আছিলে সেই কথাখিনি নিশ্চিত। মই দেখুৱাইছোঁ যোৰহাট থানাত গোচৰ ৰুজু হৈছিলে, সেই গোচৰ নম্বৰ হৈছে 1736/2015। যোৰহাটৰ তদানীন্দ্ৰ যিগৰাকী জইণ্ট ডিৰেক্টৰ আছিলে স্বাস্থ্য বিভাগৰ, তেখেতেই সেই গোচৰ ৰুজু কৰিছিলে আৰু আমি দেখুৱাইছোঁ এইখন আছিলে সেইখন এফ আই আৰ, যিখন এফ আই আৰ তেওঁ উল্লেখ কৰিছিলে যে 12 জন লোকৰ এপইণ্টমেণ্টৰ ওপৰত সন্দেহ হৈছিলে আৰু সন্দেহ হোৱাৰ বাবে তেওঁ থানাত এফ আই আৰ দাখিল কৰিছিলে আৰু সেই সন্দৰ্ভত যোৰহাট পুলিচ থানাত 1736/2015 আণ্ডাৰ ছেকশ্যন 468/471/420 আই পি এছ চিত গোচৰ ৰুজু হৈছিলে। পৰৱৰ্তী পৰ্যায়ত যোৰহাটৰ উপায়ুক্তই তদন্ত ঘোষণা কৰিছিলে আৰু সেই তদন্ত যেতিয়া আগবাঢ়ি গৈছিলে প্ৰাঞ্জল, তেতিয়া দেখা গৈছিল যে 119 জনতকৈ অধিক লোকৰ ক্ষেত্ৰত এনেধৰণৰ ভুৱা প্ৰমাণ ভুৱা নিযুক্তি পত্ৰৰে স্বাস্থ্য বিভাগৰ চাকৰিত যোগদান কৰা তথ্য পোহৰলৈ আহিছিল। যেতিয়া এই তদন্ত আৰু কিছু আগবাঢ়ি গৈছিলে দেখা গৈছিল যে কেৱল যোৰহাটেই নহয়, তাৰ লগতে অসমৰ আৰু বাকী কেইবাখনো জিলাৰ লোকে এনেধৰণৰ স্বাস্থ্য বিভাগৰ নিযুক্তি লাভ কৰিছিল যাৰ সকলোখিনি নিযুক্তি পত্ৰই ভুৱা আছিলে আৰু সেইসমূহ কোনো ডি টি পি চেণ্টাৰত প্ৰিণ্ট কৰি অনা হৈছিলে সকলোখিনি বুজিছোঁ। গৌতম, আমি বুজি পাইছোঁ কিছু অডিঅ'ৰ অসুবিধা হৈ আছে, আপুনি অডিঅ'টো ঠিক কৰি লওক, আমি আকৌ আপোনাৰ লগত কথা পাতিম। যিহেতু দুটাকৈ কেলেংকাৰীৰ কথা কৈছে, এতিয়া যেন আস্থা কমি গৈছে জনসাধাৰণৰ এই তদন্তসমূহৰ ওপৰত, কাৰণ কেলেংকাৰী এটা পৰ্যায়লৈকে চলে তাৰপাছত থমকি ৰয়। কিয় থমকি ৰয় সেইটোৱে আজি আমাৰ মূল প্ৰসংগ, মূল বিন্দু তাতেই। এই এ পি এছ চি কেলেংকাৰীৰ ক্ষেত্ৰতো দেখিবলৈ পোৱা গ'ল বহুজন জালত পৰিল, কিন্তু বহুজন আকৌ জালত নপৰিল, বহুজন জালত পৰাৰ পাছতো আকৌ জামিন লৈ মুকলি হৈ আহিবলৈ সক্ষম হ'ল। মুঠতে তদন্ত প্ৰক্ৰিয়া যেনেধৰণে আগবাঢ়িব লাগিছিল তেনেধৰণৰ নহ'ল, প্ৰকৃত অৰ্থত ন্যায় বহুতে নাপালে। এইবাৰো তেনেকুৱা হ'ব নেকি? ভাস্কৰৰ কাষলৈ মই এই বিষয়টোৱে লৈ আহিছোঁ। ভাস্কৰ হাজৰিকা, এইবাৰো তেনে হ'বলৈ গৈ আছে নেকি? তাক লৈ এতিয়া সকলোৰে মনত সন্দেহ জন্মিছে, আস্থা যেন নোহোৱা হৈ গৈছে তদন্তসমূহৰ ওপৰত, তদন্তসমূহৰ প্ৰতি। প্ৰাঞ্জল, আপোনাৰ সেই প্ৰশ্নৰ উত্তৰ দিয়াৰ পূৰ্বে মই কিছু তথ্য দিব বিচাৰিছোঁ নিউজ 18ৰ জৰিয়তে দৰ্শকসকলক। এই মুহূৰ্তত আমাৰ হাতত আন এক তথ্য আহি পৰিছে, সেই তথ্য অনুসৰি এই যি আচলতে পি কে দত্ত যিগৰাকী তেওঁ ডি আই জি হিচাপে কৰ্মৰত আছিলে, তেওঁ শিলচৰত যেতিয়া ডি আই জি হিচাপে কৰ্মৰত আছিল আৰু সেই সময়তে তেওঁ এক সু সম্পৰ্ক অৰ্থাৎ ভাল সম্পৰ্ক গঢ়ি উঠিছিল সেই সময়ত কাছাৰ এগৰাকী আৰক্ষী অধীক্ষকৰ সৈতে, আৰু অভিযোগ অনুসৰি সেই আৰক্ষী অধীক্ষকগৰাকীও এই সমগ্ৰ কেলেংকাৰীত জড়িত হ'ব পাৰে, এনেকুৱা ধৰণৰ প্ৰশ্ন আহি পৰিছে। কাৰণ
তাত সেই সময়ত কয়লা সিন্ডিকেটৰ পৰা আৰম্ভ কৰি যে সুপাৰী সিন্ডিকেট হৈছিল সেই সিন্ডিকেটৰ সম্পূৰ্ণ ভাগ পি কে দত্তৰ পৰা আৰম্ভ কৰি সেই আৰক্ষী অধীক্ষকগৰাকীৰ পকেটলৈ গৈছিল অৰ্থাৎ সেই আৰক্ষী অধীক্ষকগৰাকীৰ মধ্যস্থতাতে এই সমগ্ৰ এই যিসমূহ ধনৰ লেনদেন সেই সময়ত হৈছিল এনেকুৱা ধৰণৰ অভিযোগ আছিলে আৰু সেয়া আমি তথ্য সহকাৰে আমি ফাদিল কৰিবলৈ চেষ্টা কৰিম অহাকালিৰ ভিতৰত আমি সেই সকলো তথ্য আমি দিম যে কেনেদৰে পি কে দত্তই কাছাৰত অৰ্থাৎ যেতিয়া তেওঁ তাত ডি আই জি হিচাপে আছিলে সেই সময়ত সেই সময়ত তেওঁ কেনেদৰে ধন লুটিছিলে কেনেদৰে তেওঁ চুপাৰীৰ পৰা পইচা লৈছিলে এনেকুৱা ধৰণৰ বহু তথ্য বহু অভিযোগ আছিলে সেয়েও আমি তথ্য সহায় দিবলৈ চেষ্টা কৰিম আৰু এতিয়া আহোঁ আপোনাৰ প্ৰশ্নৰ যি উত্তৰ সেয়া লৈ আহোঁ যে যিহেতু এ পি এছ চিৰ প্ৰসংগত আপুনি স্পষ্ট এ পি এছ চিত সকলো ক্লিয়াৰ হৈ পৰিছিলে যে প্ৰথম অৱস্থাত যিধৰণে ক্ষিপ্ৰতাৰে তদন্ত প্ৰক্ৰিয়া আগবাঢ়িছিল সকলোৱে আশা কৰিছিলে যে এবাৰ হয়তো এই যি তদন্ত প্ৰক্ৰিয়াই বহুজনৰে আচলতে মুখা খুলিব যিসকলে মেধাৰ ভিত্তিত আচলতে পৰীক্ষাত অৱতীৰ্ণ হয় সেইসকলক ভৱিষ্যত আচলতে খোল খাব বা সেইসকলক যিয়ে ঠগি খাব চেষ্টা কৰিছিল সেইসকল জালত পৰিব আৰু সকলো আশা প্ৰথম অৱস্থাত সকলো ঠিকেই আছিল সময় ভাগৰ লগে লগে কিন্তু সকলো অসাৰ হৈ পৰিল সকলো তদন্ত প্ৰক্ৰিয়া যেন থমকি পৰিল সেই মাজতে এতিয়া প্ৰশ্ন আহি পৰিছে যে এইবাৰ যি এছ আই যি সৰ্ববৃহৎ কেলেংকাৰী এই ক'ব বিচৰাইছে যে যোৱাবাৰ যি এ পি এছ চি কেলেংকাৰীতকৈ ভয়ংকৰ কেলেংকাৰী সংঘটিত হৈছে এছ আই নিযুক্তিত গতিকে সেই এছ আই নিযুক্তি কেলেংকাৰীত আৰু বহু ব্যাকুম নেতাৰ পৰা আৰম্ভ কৰি আমোলা সকলো জড়িত হৈ আছে সেয়া নিশ্চিত গতিকে সেইসকলক কোৱায়ত্ব কৰাৰ ক্ষেত্ৰত আৰক্ষী অৰ্থাৎ ক্ৰাইম ব্ৰাঞ্চ বা চি আই ডি সফল হ'ব নহয় তেওঁলোকে তদন্ত প্ৰক্ৰিয়া কিমান দূৰলৈ যাব পাৰিব তেওঁলোকৰ তদন্ত প্ৰক্ৰিয়া কিমান ওপৰলৈ বাঢ়িব বা কিমান ওপৰলৈ আগবাঢ়িব পাৰিব সেয়া আটাইতকৈ ডাঙৰ বিষয় বিভিন্নজনে বিভিন্ন ধৰণৰ প্ৰশ্ন অৱতাৰণা কৰিছে সকলোৱে আশা কৰিছে যে দুৰ্নীতিৰ বিৰুদ্ধে আচলতে মাত দি অহা মুখ্যমন্ত্ৰীগৰাকী যি আশ্বস্ত মুখ্যমন্ত্ৰীগৰাকীয়ে যিধৰণে ঘোষণা কৰিছিল যে এই তদন্ত ঘোষণা কৰিছিল সেই তদন্ত যাতে সঠিক দিশে যায় তাৰ প্ৰতি আচলতে প্ৰতিজন সচেতন ৰাইজ প্ৰতিজন অসমবাসীয়ে বিচাৰিছে যেন এইবাৰ এইসকল লোক যিসকলে অকল এই যি এছ আই পৰীক্ষাতে আচলতে এইধৰণে কেলেংকাৰী হোৱা নাই বিভিন্ন ধৰণৰ চৰকাৰী বিভাগত বিভিন্ন সময়ত যিধৰণৰ নিযুক্তি প্ৰক্ৰিয়া চলি আছিল সেই সমগ্ৰ নিযুক্তি প্ৰক্ৰিয়াত কিন্তু এই চক্ৰটোৱে বাৰে বাৰে আচলতে এই ধৰণৰ যি কেলেংকাৰী সেই কেলেংকাৰী সংযুক্ত হৈ আহিছিল কিন্তু সৌভাগ্যক্ৰমে এইবাৰ আচলতে সকলো তথ্য পোহৰলৈ আহিল তথ্য সহকাৰে ফাদিল হ'ল কেনেধৰণে বিজেপি নেতাৰ পৰা আৰম্ভ কৰি আৰক্ষীৰ শিক্ষক বিষয়লৈ এই সমগ্ৰ কেলেংকাৰী চলি আছিল এই নিযুক্তি প্ৰক্ৰিয়াত সেয়া স্পষ্ট হৈ পৰিল গতিকে এই ক্ষেত্ৰত সকলোকে আহ্বান সকলোৱে যিহেতু মুখ্যমন্ত্ৰীলৈ অনুৰোধ জনাইছে যে মুখ্যমন্ত্ৰী এবাৰ পিছুকি নাযায় যদিও বা তেওঁলোকৰ দলৰ শিক্ষক নেতৃত্বই হওক বা আৰক্ষীৰ শিক্ষক বিষয়াই এই যি কেলেংকাৰীত জড়িত নহওক কিয় তেওঁলোকে যেন তদন্ত প্ৰক্ৰিয়া কোনোপধ্যে যেন গফিলতি নহয় সেই ক্ষেত্ৰত মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে যেন তদাৰক দিয়ে তাৰ প্ৰতি আচলতে প্ৰতিজন অসমবাসীয়ে বিচাৰিছে হেঁচা প্ৰয়োগ কৰিব ভাস্কৰ আমি বুজি পাইছোঁ বহু শক্তিয়ে এই সময়ছোৱাত হেঁচা প্ৰয়োগ কৰিব মুখ্যমন্ত্ৰীৰ ওপৰতেই হওক বা তদন্তকাৰী সংস্থাসমূহৰ ওপৰতেই হওক এনে বহু হাত দীঘল শক্তি আছে যিসমূহ ধাৰাবাহিকভাৱে হয়তো এই মুহূৰ্ততো আমি এই অনুষ্ঠান সম্প্ৰচাৰ কৰি থকাৰ পৰতো হয়তো ফোনযোগেই হওক বা বিভিন্ন ধৰণৰ হওক হেঁচা প্ৰয়োগ কৰি আছে যাতে এই তদন্ত প্ৰক্ৰিয়াত ক'ৰবাত নহয় ক'ৰবাত যাতে থমকি ৰয় নিলোৎপল আমি এতিয়া আপোনাৰ কাষলৈ গৈছোঁ আৰু আস্থা যেন এক প্ৰকাৰ নোহোৱা হৈ গৈছে এই তদন্ত প্ৰক্ৰিয়াসমূহৰ প্ৰতি বা চৰকাৰী পৰীক্ষাৰ প্ৰতি কাৰো যেন বিশ্বাস নোহোৱা হৈ গৈছে তেনে এক পৰিৱেশৰ সৃষ্টি হৈছে কাৰণ আপুনি কৈছে বছৰে বছৰে এইখন অসমমূলকত এনেধৰণৰ বহু দুৰ্নীতি বহু কেলেংকাৰী সংঘটিত হৈয়ে আছে কাক বিশ্বাস কৰিব নিশ্চয় প্ৰাঞ্জল এটা কথা ক'বলৈ আস্থাহীনতাত ভুগিছে যিসকল চাকৰি প্ৰাৰ্থী আছে কাৰণ আমি মাজতে এটা বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ এইখন নগাঁৱতে এতিয়া প্ৰায় 100,000ৰ ওপৰত শিক্ষিত নিবনুৱা আছে আৰু এইসকল নিবনুৱাই যিহেতু দেখিবলৈ পোৱা গৈছিল যে চাকৰি নিযুক্তি মুকলি হোৱাৰ লগে লগে তেওঁলোকে যিসমূহ নিয়োগ কেন্দ্ৰ আছে সেই কেন্দ্ৰসমূহত গৈ তেওঁলোকে নাম ভৰ্তি কৰে বা পঞ্জীকৰণ কৰে কিন্তু এটা কথা ক'ব লাগিব যে নাম পঞ্জীয়ন কৰাৰ পিছতো যথেষ্ট সংখ্যক নিবনুৱাই চাকৰি লাভ নকৰে আৰু যিহেতু দেখিবলৈ পোৱা গৈছিল যে এয়াই কিন্তু প্ৰথম নহয় ইয়াৰ পূৰ্বে যি গ্ৰামোন্নয়ন পঞ্চায়তৰ গ্ৰামোন্নয়ন বিভাগতে নিযুক্তি দিয়াৰ কথা যেতিয়া নিযুক্তি দিছিল বিজেপি চৰকাৰৰ সময়ত এইখন চৰকাৰ কাৰ্যকালত সেই সময়তে কিন্তু যি দুৰ্নীতি নিযুক্তিত সেয়া উন্মোচিত হৈছিলে প্ৰথমবাৰ যেতিয়া অসম আৰক্ষীৰ কনিষ্টেবল নিযুক্তি দিয়া হৈছিলে তেতিয়া যথেষ্ট স্বচ্ছতাৰে নিযুক্তি প্ৰদান কৰাৰ কথা বিভিন্ন সংবাদ মাধ্যমত প্ৰকাশিত হৈছিলে আৰু সকলোৱে সন্তোষ প্ৰকাশ কৰিছিলে কিন্তু তাৰপিছতেই মন্ত্ৰীজন নৱদলৰ বিভাগত যেতিয়া পঞ্চায়তৰ গ্ৰামোন্নয়ন নিযুক্তি প্ৰদান কৰা হ'ল যদি এতিয়াও সৎ সাহস আছে সেইসকল প্ৰাৰ্থীৰ নাম যদি মুকলি কৰা হয় কোন কোন প্ৰাৰ্থীয়ে চাকৰি লাভ কৰিছিলে নিযুক্তি লাভ কৰিছিলে আৰু কোন কোন প্ৰাৰ্থী কাৰ আত্মীয় সেই যি লিষ্টখন চালেই হয়তো ওলাই পৰিব কিমান স্বচ্ছ নিযুক্তি পঞ্চায়তৰ গ্ৰামোন্নয়ন হৈছিলে আৰু পৰৱৰ্তী পৰ্যায়ত যি উপ পৰিদৰ্শক আৰক্ষী উপ পৰিদৰ্শক যিহেতু যথেষ্ট কম বৰ্তমান যথেষ্ট পদ খালী হৈ আছে আৰু অসম আৰক্ষী যথেষ্ট উপ পৰিদৰ্শক অভাৱ হৈ আছে সেই সময়ত যি নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰিছিলে এখন চৰকাৰে
সেই নিযুক্তি প্ৰক্ৰিয়াটো যি এক ভয়াৱহ কেলেংকাৰী উন্মোচিত হৈছে, সেই কেলেংকাৰীয়ে কিন্তু এইসকল শিক্ষিত নিবনুৱাক পুনৰ হতাশগ্ৰস্ত কৰি তুলিছে। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে যদিও এই তদন্ত প্ৰক্ৰিয়া ঘোষণা কৰিছে, নিৰপেক্ষ তদন্তৰ কথা কৈছে, সকলোৱে প্ৰশংসা কৰিছে, কিন্তু এই তদন্ত প্ৰক্ৰিয়া কিমান দূৰ সফল হ'ব? কাৰণ ইয়াৰ পূৰ্বে APSC তদন্ত প্ৰক্ৰিয়া, সেই তদন্তৰ প্ৰক্ৰিয়া চলিছিলে, কেইবাগৰাকীও গ্ৰেপ্তাৰ হৈছে বা বহুকেইগৰাকী নাম সন্মুখলৈ আহিছে, কিন্তু তেওঁলোকৰো শাস্তি এই মুহূৰ্তলৈকে হৈ উঠা নাই। গতিকে ৰাইজৰ আস্থা যথেষ্ট কমিছে। ৰাইজে এতিয়া বিচাৰিছে যে এই যি নিযুক্তিত কেলেংকাৰী বাৰে বাৰে কৰা যিসকল ব্যক্তি আছে, সেইসকল ব্যক্তিক কিয় গ্ৰেপ্তাৰ কৰা নহয় বা এইসকলক কিয় সমুলঞ্চে উৎখাত কৰা নহয় অসমৰ পৰা, যাৰ কাৰণে কাৰ সাহসত কাৰ আশীৰ্বাদত বাৰে বাৰে এনেধৰণৰ কেলেংকাৰী সংঘটিত কৰি অসমৰ নিবনুৱাসকলক হতাশগ্ৰস্ত কৰা সাহস পাইছে এইসকল দুৰ্নীতিগ্ৰস্ত লোকে, এইসকল প্ৰকৃত কথাটো হ'ল, প্ৰকৃত বাস্তৱ সত্যটো হ'ল যে চাকৰিৰ মুকলি বজাৰ চলিছে অসমত, চলি আহিছে, চলি আছে, আগন্তুক দিনতো হয়তো চলি থাকিব পাৰে। এনে অসৎ ব্যক্তিসকলৰ বাবে, যিসকল অসৎ ব্যক্তিয়ে কেৱল টকা চিনি পায়, 15 লাখ 20 লাখ টকাত এটা এটা চাকৰি বিক্ৰী কৰে নিজৰ জেপ গধুৰ কৰিবলৈ, নিজৰ সম্পত্তিৰ পাহাৰ গঢ়িবলৈ, কিন্তু নিবনুৱাসকলৰ কথা, যুৱচামৰ কথা কোনেও নাভাবে। সেয়ে হয়তো আমাৰ এই সামগ্ৰিক ব্যৱস্থাটো ৰসাতলৈ যোৱা আমি পৰিলক্ষিত কৰিছোঁ বা দেখিবলৈ পাইছোঁ। অত্যন্ত লজ্জাজনক কথা ধাৰাবাহিকভাৱে আমি কৈ আছোঁ। আপোনালোকক ধন্যবাদ জনাইছোঁ। এইখিনিতে পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। বজাৰ য'ত টকা দিয়ক আৰু চাকৰি কিনক প্ৰথা চলি আছে, আজিৰ এই প্ৰথা নহয়, দীৰ্ঘদিন ধৰি, বছৰ বছৰ ধৰি এই প্ৰথা চলাই থকা হৈছে। একাংশ টকালোভী, একাংশ দালাল চৰিত্ৰৰ মানুহ, নিকৃষ্ট মানসিকতাৰ মানুহ, যিসকলৰ সমাজৰ প্ৰতি কোনো অৰিহণা নাই, কেৱল নিজৰ সম্পত্তি গঢ়াৰ ধান্দাত তেওঁলোক থাকে, সেইসকলে এনে কামসমূহ, এই গৰিহণাযোগ্য কামসমূহ সময়ে সময়ে কৰি আছে। কেৱল যে SI কেলেংকাৰীয়ে অসমত হৈছে তেনে নহয়, ইয়াৰ আগে পিছে বহু ব্যাগুম কেলেংকাৰী সংঘটিত হৈ আছে আৰু আগন্তুক দিনতো হয়তো একাংশ দালাল চৰিত্ৰ মানুহৰ বাবে হৈয়ে থাকিব। কিন্তু ইয়াৰ আগৰ কেলেংকাৰীসমূহৰ যি তদন্ত আগবাঢ়িছিল, সেই তদন্ত আধাতেই থমকি ৰৈছিল। সেইখিনি তথ্য আমাৰ সতীৰ্থ গৌতমে জনাই আছে। গৌতম, আপুনি কৈছিলে যে স্বাস্থ্য বিভাগৰ এটা বৃহৎ ভুৱা নিযুক্তি কেলেংকাৰী হৈছিল, সেই তদন্ত প্ৰক্ৰিয়া আধাতেই থমকি ৰ'ল। কেতিয়াৰ পৰা থমকি ৰ'ল, কিয় থমকি ৰ'ল, কি কাৰণ দেখুওৱা হৈছে তাৰ? হয় নিশ্চয়কৈ প্ৰান্তল, মই দেখুৱাই ল'ব বিচাৰিছোঁ আপোনাক যে সেয়া আছিলে ভুৱা যি এপইণ্টমেণ্ট কেলেংকাৰী আছিলে স্বাস্থ্য বিভাগৰ। এখন হৈছে এপইণ্টমেণ্ট লেটাৰ, এনেধৰণৰ যিখন FIR দিয়া হৈছিলে যে 12খন এনেধৰণৰ ভুৱা এপইণ্টমেণ্ট লেটাৰ সেই সময়ৰ যি তদানীন্তন স্বাস্থ্য বিভাগৰ জইণ্ট ডাইৰেক্টৰ আছিলে তেখেতে দিছিলে। আৰু আমাৰ হাতত এই এপইণ্টমেণ্টৰ আমি দেখুৱাইছোঁ এনেধৰণে এই সকলোখিনি ভুৱা এপইণ্টমেণ্ট লেটাৰ বুলি সেই সময়ত ধাৰণা কৰা হৈছিলে। আৰু তাৰপিছত পৰৱৰ্তী পৰ্যায়ত যেতিয়া তদন্ত আৰম্ভ হ'ল, প্ৰাঞ্জল, তদন্ত আৰম্ভ হোৱাৰ পিছত পোহৰলৈ আহিল যে যোৰহাটতে 100 জনতকৈ অধিক এনেধৰণৰ প্ৰাৰ্থীয়ে চাকৰি লাভ কৰিছিলে, তেওঁলোকে দৰমহা লাভ কৰি আছিলে, বছৰ বছৰ ধৰি চাকৰি লাভ কৰি আছিলে, কিন্তু তেওঁলোকৰ এপইণ্টমেণ্টসমূহ ভুৱা আছিলে। তাৰ পৰৱৰ্তী পৰ্যায়ত সেই গোচৰটো লৈ যোৱা হৈছিলে মুখ্যমন্ত্ৰী তদাৰকী গোষলৈ, যিটো 2015 চনৰ এই গোচৰ আছিলে। তাৰ পৰৱৰ্তী পৰ্যায়ত অৰ্থাৎ 2016 চনত BJP চৰকাৰ হ'ল অসমত, কিন্তু তাৰ পাছত আমি দেখিবলৈ পালোঁ যে মুখ্যমন্ত্ৰী তদাৰকীকো যেনেধৰণে ধুমকেতু আহে, তেনেধৰণে ধুমকেতু আমি আকাশত দেখা পাওঁ, তেনেধৰণে বহুদিনৰ মূৰে মূৰে কেতিয়াবা তদন্তৰ বাবে আহে। পৰৱৰ্তী সময়ত কেইজনমান লোকক তেওঁলোকে এৰেষ্ট কৰিছিলে আৰু কিছুসংখ্যক স্বাস্থ্য বিভাগৰ নিম্ন পৰ্যায়ৰ লোকক ছাছপেণ্ড হৈছিলে, কিন্তু তাৰপিছতে সেই তদন্ত সিমানতে থমকি ৰৈ আছে আৰু বৰ্তমান হয়তো সেই ফাইলটো এতিয়াও মুখ্যমন্ত্ৰী তদাৰকী কোষৰ জিম্মাতে আছে। এইটো হৈছে এটা উদাহৰণ যিটো কেলেংকাৰী হয়তো APSC কেলেংকাৰীকে বহুগুণে বৃহৎ, কিয়নো নিউজ18 দৰ্শকসকলে নিজে অনুমান কৰিব পাৰে যে মাহে 15,000 টকাকৈ যদি এইসকল লোকে দৰমহা পাইছিল বুলি ধৰা হয়, তেনেহ'লে প্ৰায় 200-300 লোকে দৰমহা পাই আছিলে, অতি কমেও 3 বছৰ তেওঁলোকে দৰমহা পাই আছিলে, তেওঁলোকে GPF কটা হৈছিলে। অৰ্থাৎ বিত্ত বিভাগৰ লোকো এই কেলেংকাৰীটোৰ লগত জড়িত হৈ আছে, য'ত নেকি এই যি এপইণ্টমেণ্ট লেটাৰসমূহ সেইসমূহ কিন্তু কোনো DTP চেণ্টাৰত তেওঁলোকে প্ৰিণ্ট কৰি পেলাই তেনেধৰণে বিলাইছিলে, তেনেধৰণৰ কথা পোহৰলৈ আহিছিলে সেই সময়ত। কিন্তু পৰৱৰ্তী সময়ত তদন্ত কি হ'লগৈ কিন্তু অসমৰ ৰাইজে জানিবলৈ নাপালে। এইটো হৈছে এটা উদাহৰণ যি হয়তো এইসমূহ কেলেংকাৰীতকৈ বহু গুণে বৃহৎ, কিন্তু BJP চৰকাৰ খুদ থকাৰ সময়তো কিন্তু কংগ্ৰেছৰ আমূলত সংঘটিত হোৱা এই কেলেংকাৰী সন্দৰ্ভত কিন্তু এতিয়ালৈকে একোৱে কৰিব নোৱাৰিলে। আৰু দ্বিতীয়টো মই দেখুৱাব বিচাৰিছোঁ প্ৰাঞ্জল, এখন আমি এখন পত্ৰ দেখুৱাব বিচাৰিছোঁ যে ৰাণী নৰহ যি সময়ত তদানীন্তন সাংসদ আছিলে, সেই প্ৰাক্তন সাংসদগৰাকী থকা সময়তে মাজুলীৰ বাবে যি MPLAD ফাণ্ডৰ বাবে যোৰহাটৰ পৰা যোৰহাটৰ উপায়ুক্তলৈ সেই সময়ত এখন পত্ৰ প্ৰেৰণ কৰিছিলে, কেইবাখনো পত্ৰ প্ৰেৰণ কৰিছিলে, মই দেখুৱাই ল'ব বিচাৰিছোঁ যে এনেধৰণৰ একোখন পত্ৰ প্ৰেৰণ কৰিছিলে, মই যদি সম্ভৱ হয় দেখুৱাইছোঁ প্ৰাঞ্জল, এনেধৰণে ৰাণী নৰহে পত্ৰ প্ৰেৰণ কৰিছিলে যোৰহাটৰ উপায়ুক্তলৈ, আৰু এনেধৰণে প্ৰায় 1 কোটি টকা সেই সময়ত মাজুলীত টিউবৱেল বহোৱাৰ নামত যিসকল দুখীয়া দুখীয়া লোক আছে তেওঁলোকৰ বাবে টিউবৱেল বহোৱাৰ বাবে এনেধৰণে উলিয়াই লৈ যোৱা হৈছিলে, য'ত কোনো
যিখিনি চৰকাৰী নিয়ম মানি চলিব লাগে তেনেধৰণৰ নিয়ম কোনো মানি চলা হোৱা নাছিলে। আমি দেখুৱাইছোঁ যে এনেধৰণৰ কেইবাখনো পত্ৰ সংশ্লিষ্ট যিটো ঠিকাদাৰী প্ৰতিষ্ঠান তেওঁলোকৰ বাবে উলিয়াৰ বাবে এনেধৰণে দেখুৱাইছোঁ। 20 জানুৱাৰীত এখন 2014 চনত প্ৰেৰণ কৰিছিলে, 18 জানুৱাৰীত এখন প্ৰেৰণ কৰিছিলে, ঠিক সেইদৰে 13 জানুৱাৰীত প্ৰেৰণ কৰিছিলে। এনে 4খন পত্ৰৰ জৰিয়তে সেই ধন উলিয়াই লৈ যোৱা হৈছিলে আৰু পৰৱৰ্তী সময়ত পোহৰলৈ আহিছিলে। আমি ধাৰাবাহিকভাৱে সেই সময়ত প্ৰাঞ্জল বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ, তদন্ত হৈছিলে। কিন্তু সেই যি তদন্ত, সেই তদন্ত প্ৰক্ৰিয়াও যোৰহাট আৰক্ষীয়ে কৰাৰ পিছত CID জিম্মালৈ লৈ যোৱা হৈছিলে, CIDলৈ ট্ৰেন্সফাৰ কৰি দিয়া হৈছিলে। কিন্তু অসম আৰক্ষীৰ এটা অভিজাত শাখা বুলি গণ্য কৰা হয় যে CID, কিন্তু CIDয়ে সেই তদন্ত কি কৰিলে আজিলৈকে কিন্তু অসম আৰক্ষীয়ে জানিব, অসমৰ অসমবাসীয়ে জানিবলৈ সক্ষম নহ'ল। যিহেতু বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকীৰ সমষ্টি হয় মাজুলী, মাজুলীতে কেলেংকাৰী সংঘটিত কৰিছিলে, এগৰাকী কংগ্ৰেছী প্ৰাক্তন সাংসদে এই কেলেংকাৰী সংঘটিত কৰিছিলে আৰু তাৰ তদন্তভাৰ CIDক অৰ্পণ কৰা হৈছিলে। কিন্তু আমি পুনৰ দেখুৱাইছোঁ যে এই তদন্ত কিন্তু কি হ'লগৈ সেই কথাখিনি অসমবাসীয়ে আজিলৈকে জানিব নোৱাৰিলে। কাৰণ এয়াই নহয়, এয়া কেৱল মাত্ৰ মই দুটামান উদাহৰণ দিছোঁ, এনেধৰণৰ অজস্ৰ আমাৰ ওচৰত তথ্য আছে যিসমূহ ঘটনাৰ তদন্ত বৰ্তমান অসমৰ CIDয়ে কৰি আছে, মুখ্যমন্ত্ৰী তদাৰকী কোষে কৰি আছে, কিন্তু তাৰ ফলাফল কিন্তু শূন্য। আৰু এই সকলোখিনি কেলেংকাৰী কংগ্ৰেছৰ আমূলত সংঘটিত কেলেংকাৰী আছিলে, BJP আমূলত সেইসমূহৰ তদন্ত আৰম্ভ হৈছিলে, কিন্তু আজিলৈকে ফলাফল শূন্য আমি দেখিবলৈ পালোঁ। গতিকে যোৰহাটবাসী ৰাইজ বা বহুতে এই মন্তব্য কৰিছে যে এই SI কেলেংকাৰীৰ ক্ষেত্ৰতে আমি দেখা পাইছোঁ যে কোৱেশ্যন পেপাৰ লৈ ইতিমধ্যে DIG PK দত্তৰ নাম সকলোতে খবৰতে উচ্চাৰণ হৈ আছে, কিন্তু প্ৰকৃততে প্ৰশ্ন কাকতসমূহ ক'ৰ পৰা লীক হ'ল বা ক'ৰ পৰা আহৰণ কৰিবলৈ সক্ষম হ'ল সেই কথাটোৰ পৰা যেন কিছু ফালৰি কাটি আনিবলৈ চেষ্টা কৰি আছে। অৰ্থাৎ অসম আৰক্ষীয়ে পৰীক্ষা অনুষ্ঠিত কৰিছিলে, তেওঁলোকে প্ৰশ্ন পেপাৰ কোনো এটা ছপাশালত তেওঁলোকে প্ৰিণ্ট কৰিছিলে, তাৰপিছত জিলাই জিলাই প্ৰশ্ন পেপাৰ কাকতসমূহ প্ৰেৰণ কৰাৰ পূৰ্বে হয়তো কোনো এক স্থানত ৰাখিছিলে, তাৰ দায়িত্বত কোন আছিলে বা সেই প্ৰশ্ন কাকতসমূহ তাৰ পৰা কেনেধৰণে এইসমূহ লোকৰ হাতলৈ যাবলৈ পালে, তাৰ আঁৰত কোন আছে, সেই কথাসমূহ কিন্তু এতিয়ালৈকে বিস্তাৰিতভাৱে আলোচনা কৰা আমি দেখিবলৈ পোৱা নাই। হয়তো পৰৱৰ্তী সময়ত হ'ব, কিন্তু ৰাইজ ডিছএপইণ্টেড হৈছে। মই দেখুৱাইছোঁ যে এনেধৰণে আমি দেখিবলৈ পাইছোঁ সেই সময়তো এই কেলেংকাৰীসমূহৰ কথা সংবাদ মাধ্যমত যেতিয়া আলোচনা হৈছিলে তেতিয়া সেইটোৱে যেন আমি দেখিবলৈ পাইছোঁ। আৰু এইখিনিতে আপুনি যিহেতু কৈছে প্ৰশ্ন কাকত এই ফাদিলৰ কেলেংকাৰীক লৈ, তাতে আকৌ আন এটা প্ৰশ্ন উত্থাপন হৈছে, কিয় হঠাৎ অসম আৰক্ষীৰ নিযুক্তি বৰ্ডৰ অধ্যক্ষৰ পদ ত্যাগ কৰিলে প্ৰদীপ কুমাৰে? ইয়াৰ তদন্তৰ এই সমগ্ৰ বিষয়টো তদন্তৰ আওতালৈ আহিবনে, যিহেতু ক্ৰমাৎ ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে অসম আৰক্ষীৰ উপ পৰিদৰ্শক পদৰ নিযুক্তি কেলেংকাৰী? ইতিমধ্যে মুখ্য অভিযুক্ত প্ৰাক্তন DIG PK দত্ত আৰু BJP নেতা দিবন ডেকা নেপালত আত্মগোপন কৰি থকাৰ খবৰ লাভ কৰাৰ পিছতেই দেওবাৰে নিজৰ ব্যৰ্থতা স্বীকাৰ কৰি অসম আৰক্ষী নিযুক্তি বৰ্ডৰ অধ্যক্ষৰ দায়িত্বৰ পৰা পদত্যাগ কৰিলে প্ৰদীপ কুমাৰে। লিখিত আকাৰে নিজৰ ব্যৰ্থতা স্বীকাৰ কৰি দায়িত্বৰ পৰা অব্যাহতি ল'লে প্ৰদীপ কুমাৰে। এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে দায়িত্বৰ পৰা নিজৰ ভুল স্বীকাৰ কৰি অব্যাহতি ল'লেও তদন্তৰ আওতালৈ আহিবনে এইগৰাকী প্ৰদীপ কুমাৰ? বহুতে সন্দেহ প্ৰকাশ কৰিছে যে প্ৰদীপ কুমাৰক জেৰা কৰিলেই বহু গোপন তথ্য পোহৰলৈ আহিব পাৰে। দ্য প্ৰাইম টাইম শ্ব' চলি থাকিব আৰু বহুকেইটা বিষয় আছে, সেই বিষয়সমূহ আপোনালোকৰ বাবে লৈ আহিম আমি। কিন্তু তাৰ পূৰ্বে পুনৰ সময় হৈছে বাণিজ্যিক বিৰতিৰ। পুনৰ স্বাগতম। কংগ্ৰেছ আৰু AIUDFৰ মাজত নহয় মিত্ৰতা, নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছক ঠগিব AIUDFৰ মুৰব্বী বদৰুদ্দিন আজমলে। অসম বিধানসভাৰ উপাধ্যক্ষ আমিনুল হক লস্কৰে কৰা এই তাৎপৰ্যপূৰ্ণ মন্তব্যৰ পিছতেই উভতি ধৰিলে বিধায়ক মামুন ইমদাদুল হক চৌধুৰীয়ে। কংগ্ৰেছ আৰু AIUDFৰ মাজত মিত্ৰতা নহয় বুলি কোৱা হৈছে, নিৰ্বাচনৰ পূৰ্বেই কংগ্ৰেছক ঠগিব আজমলে এটা গুৰুত্বপূৰ্ণ আৰু তাৎপৰ্যপূৰ্ণ মন্তব্য আমিনুল হক লস্কৰৰ, আৰু তাৰপাছতে তেওঁক উভতি ধৰা হৈছে। পুনৰবাৰ বিৰোধী সমালোচনা কৰিছে আমিনুল হক লস্কৰে। অসম বিধানসভাৰ উপাধ্যক্ষ হয় আমিনুল হক লস্কৰ। আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনে এই সন্দৰ্ভত সবিস্তাৰে বৰ্ণনা কৰিব। যি সময়ত কংগ্ৰেছ AIUDFৰ মিত্ৰতাক লৈ সৰব চৰ্চা চলি আছে সকলোৰে মাজত, সেই সময়তেই আমিনুল হক লস্কৰে এইখিনি কথা কৈছে। বিপুল বৰ্মন, আৰু কি কি তথ্য আছে আপোনাৰ লগত? আমিনুল হক লস্কৰ হ'ল ভাৰতবৰ্ষৰ নিৰ্বাচিত একমাত্ৰ BJPৰ সংখ্যালঘু বিধায়ক, জনপ্ৰতিনিধি, আৰু তেখেতে সোণাই সমষ্টিত প্ৰতিনিধিত্ব কৰে বৰাক উপত্যকাৰ। বৰাক উপত্যকাৰ সোণাই সমষ্টিৰ এই বিধায়কগৰাকী অসম বিধানসভাৰ হ'ল উপাধ্যক্ষ। তেখেতে যিটো কথা আজি পুৱাৰ ভাগত আমাক কৈছিলে, কেমেৰাৰ পাছত মনোজ দুৱাৰ আৰু মই গৈছিলো তেখেতৰ উপাধ্যক্ষৰ বাসগৃহলৈ, তেতিয়া তেখেতে আমাক ইণ্টাৰভিউ দিছিলে যে কংগ্ৰেছ আৰু AIUDFৰ মিত্ৰতা নহয়। তেখেতে কৈছিল যে 100% নিশ্চিত, আৰু লগতে কৈছিলে যে বদৰুদ্দিন আজমলে, AIUDFৰ মুৰব্বী বদৰুদ্দিন আজমলে কংগ্ৰেছক শেষ মুহূৰ্তত ঠগিব। এইটো ভাষ্য হ'ল যে তেখেতৰ আমিনুল হক লস্কৰৰ,
আৰু তেখেতে এই কথাটো কৈছিলে যে যদি কিবা কাৰণত যদি মিত্ৰতা হয় তেতিয়াহলে বিজেপি একো ক্ষতি নহয় আৰু বৰাক উপত্যকাত 15খন আসন আছে তাৰ ভিতৰত সৰ্বাধিক আসন বিজেপি লাভ কৰিব বুলি তেখেতে হেৰি দাবী কৰিছে আৰু এইখিনিতে আমি যিটো পেকেজ আজি প্ৰস্তুত কৰিছিলো তেখেতৰ যিটো বাসগৃহ তাৰ ওচৰতে চৰকাৰী বাসগৃহ আছে বিধায়কৰ নাওবৈচা সমষ্টিৰ বিধায়ক এ ডি এফৰ মামুন ইন্দ্ৰ লোক চৌধুৰী কিন্তু মামুন ইন্দ্ৰ লোক চৌধুৰীয়ে তাৎক্ষণিকভাৱে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছিলে যে এ ডি এফ আৰু কংগ্ৰেছৰে নহয় এই যিটো বিৰোধী মহাজোঁটটো হ'ব আৰু প্ৰথম পৰাজয় হ'ব সোণাই সমষ্টিৰ আমিনুল হক লস্কৰ এইটো দাবী কৰিছিলে এই নাওবৈচা সমষ্টিৰ বিধায়ক মামুন ইন্দ্ৰ লোক চৌধুৰী গতিকে এতিয়া নিৰ্বাচনলৈ অসম বিধানসভাৰ নিৰ্বাচনৰ দিন চৌচাপি অহাৰ লগে লগে এতিয়া শাসক বিৰোধীৰ এই বিধায়কসকলৰ এতিয়া এই ধৰণৰ বাকযুদ্ধ তীব্ৰতৰ হৈছে আৰু মামুন ইন্দ্ৰ লোক চৌধুৰীৰ লগতে এটা কথা কৈছে যে তেখেতে নিশ্চিত প্ৰদান কৰিছে যে আগন্তুক বিধানসভা নিৰ্বাচনত কংগ্ৰেছ এ আই ডি এফৰ লগতে অন্যান্য জাতি জনগোষ্ঠীয় বিভিন্ন দলৰ লগতে বাওপন্থী দল চি পি আই চি পি এমৰ এটা বৃহৎ জনগোষ্ঠীয় মিত্ৰতা হ'ব বুলি কৈছে আৰু কৈছে যে কোনো ঠগাব এই ধৰণৰ কোনো প্ৰশ্ন নুঠে আৰু বিভিন্ন সমষ্টিত সাহসে বিজেপিৰ তেওঁলোকে থল টেকত কৰিব কেইটামান সমষ্টি আজি মামুন ইন্দ্ৰ লোক চৌধুৰীয়ে আমাক জনাইছিলে প্ৰাঞ্জল সেইকেইটা সমষ্টি মই অকণমান ক'ব বিচাৰিছোঁ যে বৰক্ষেত্ৰী সমষ্টি লগতে হাজো সমষ্টি যিকেইটা বিজেপিৰ দখলত আছে বিলাসীপাৰা পূব গোলগঞ্জ আৰু বটদ্ৰৱা আসন ৰহা আসন আৰু মঙলদৈ আসন এই আসনসমূহ আজি মামুন ইন্দ্ৰ লোক চৌধুৰীয়ে আমাক জনাইছিলে যে ইয়াৰ আগৰ বিধানসভা নিৰ্বাচনত এ আই ডি এফ আৰু কংগ্ৰেছৰ ভোট বিভাজনৰ কাৰণে বিজেপি জয়লাভ কৰিছিলে গতিকে আগন্তুক নিৰ্বাচনত তেনেধৰণৰ ছিট আছে 22টা অসমত গতিকে সেই 22টা ছিট লাভেৰে তেওঁলোকে যিটো মেজিক নাম্বাৰ 64 ওচৰলৈ যাব বুলি কৈছে গতিকে আৰু তেখেতে এটা কথা কৈছে যে উপাধ্যক্ষ পদত থাকি পদমৰ্যাদা হেৰুৱাইছে আমিনুল হক লস্কৰে তেখেতে উপাধ্যক্ষৰ দৰে এটা সন্মানীয় পদত থাকি ৰাজনৈতিক বাকযুদ্ধ কৰিব নালাগিছিল বুলিও মামুন ইন্দ্ৰ লোক চৌধুৰীয়ে কৈছে উঠৰ ওপৰত আমি দুয়োজন নেতাৰ জনপ্ৰতিনিধি ইণ্টাৰভিউ লৈ আমি আজি দিনৰ এই ৰাজনৈতিক যিটো পেকেজ সেই পেকেজটো আমি প্ৰস্তুত কৰিছিলোঁ পাঁচজন ধন্যবাদ জনাইছোঁ বিপুল এইখিনি তথ্যৰ বাবে আমি সেই বিশেষ প্ৰতিবেদনটো সম্প্ৰচাৰ কৰিলোঁ লগতে এতিয়া আমি সেই ভাষ্যখিনি শুনাম প্ৰতিক্ৰিয়াখিনি শুনাম কি কি ক'লে কোনজনে কি ক'লে প্ৰতিক্ৰিয়া আগবঢ়াইছোঁ কংগ্ৰেছ আৰু এই ডিফ এলায়েন্স হ'ব নেকি আমাৰ মনে হয় এলায়েন্স নহ'ব কিয়নো বদৰুদ্দিন চাবে লাষ্টত কংগ্ৰেছত ঠগিব কংগ্ৰেছৰ ঠগিলে বদৰুদ্দিন চাবে ঠগাৰ অভ্যাসটো আছে আৰু লাষ্টত এলায়েন্স নহ'বও পাৰে এলায়েন্স হ'লে আমাৰ একো লছ নহ'ব এলায়েন্স হ'লে কংগ্ৰেছৰে লছ হ'ব তেওঁ সোণাই সমষ্টিটো ৰিটাৰ্ণ কৰিবনে নাই সেইটো সন্দেহ আছে মানে আমি যদি কংগ্ৰেছ আৰু ইউ ডি এফ মিলি যাওঁ তেওঁ সোণাই সমষ্টি থাকিব নেকি তেখেতসকলে তেওঁ সুধি চাব তেওঁ মই পাৰ্চনেলি একো কথা নকওঁ তেওঁ ছিনিয়ৰ মানুহ তেওঁ জিকিব নোৱাৰে আমি এলায়েন্সলৈ ইফালে অসম প্ৰদেশ কংগ্ৰেছৰ ভিতৰ চৰাত চলা ক্ষমতাকেন্দ্ৰিক ৰাজনীতিক লৈ মুঠেও সন্তুষ্ট নহয় অসমৰ দায়িত্ব দিয়া জিতেন্দ্ৰ সিং ইতিমধ্যে 13জনীয়া এটা প্ৰতিনিধি দলে সমগ্ৰ অসমতে এক গোপন ছাৰ্ভে কৰি জিতেন্দ্ৰ সিঙক এক প্ৰতিবেদন দিছে এই প্ৰতিবেদনৰ ভিত্তিতে ব্যৱস্থা গ্ৰহণ কৰিবলৈ অসমলৈ আহি আছে জিতেন্দ্ৰ সিং অক্টোবৰৰ প্ৰথম সপ্তাহত অসমলৈ জিতেন্দ্ৰ সিং আৰু সিঙৰ 13জনীয়া প্ৰতিনিধিৰ দলে গোপনে কাম কৰি আছে গোপনে প্ৰতিবেদন প্ৰস্তুত কৰিছে অসমত বাহৰ পাতিছে বহু জ্যেষ্ঠ নেতাই আৰু পাখি কাটিবলৈ সাজু হৈছে এতিয়া জিতেন্দ্ৰ সিং এইগৰাকী জিতেন্দ্ৰ সিং ৰাহুল গান্ধীৰ খুব ঘনিষ্ঠ আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা আছে এই সন্দৰ্ভত বিশদভাৱে জনাবলৈ বিজু কুমাৰ ডেকা আমি তেওঁৰ সৈতে যোগাযোগ স্থাপন কৰিম কিছু সময়ৰ পাছতেই যিহেতু তৰুণ নেতাক প্ৰাধান্য দিব কংগ্ৰেছৰ অসমৰ দায়িত্ববাহীয়ে যিহেতু ৰাহুল গান্ধীৰ সৈতে একেলগে অসম কংগ্ৰেছৰ দায়িত্ববাহী হয় জিতেন্দ্ৰ সিং ৰাহুলৰ সৈতে একেলগে খোজ মিলাই খোজ দিছে সিঙে ৰাহুলৰ অতি বিশ্বস্ত বন্ধু ইতিমধ্যে আমি কৈছোঁ আৰু জিতেন্দ্ৰ সিঙৰ ওপৰতে এতিয়া অসম প্ৰদেশৰ দায়িত্ব অৰ্পণ কৰা হৈছে এই সন্দৰ্ভত প্ৰতিক্ৰিয়া আছে ভাষ্য আছে শুনাই লৈছোঁ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ডাঙৰীয়াৰ পৰা আৰম্ভ কৰি প্ৰতিজন বুথ পৰ্যায়ৰ নেতাকৰ্মীসকল আগ্ৰহেৰে বাট চাই আছে কেতিয়া তেখেতে আহিব আৰু কেতিয়া তেওঁলোকক তেখেতক আদৰিব পাৰিম আৰু কেতিয়া তেওঁৰ নীতি নিৰ্দেশনাত তেওঁৰ ৰণনীতিত আমি কাম কৰিব পাৰিম যি ৰণনীতিৰ জৰিয়তে বিজেপিক ধাৰাশায়ী কৰিব পাৰিম বিজেপিক ধৰাশায়ী কৰিব পাৰিম বুলি তেওঁলোকে আত্মবিশ্বাস প্ৰকাশ কৰিছে কংগ্ৰেছৰ বিধায়কগৰাকীৰ ভাষ্য আপোনালোকে শুনিলে যিহেতু এতিয়া আগন্তুক দিনত লক্ষণীয় হ'ব যে জিতেন্দ্ৰ সিঙে দায়িত্ব পোৱাৰ পাছত কেনেধৰণৰ এক দৃশ্যপথ হয় ৰাজীৱ ভৱনত এতিয়া ব্যাপক প্ৰস্তুতিও চলিছে জিতেন্দ্ৰ সিঙৰ ফটো সম্বলিত বেনাৰ হোৰ্ডিং আঁৰি দিয়া হৈছে একেদৰে তৰুণ গগৈ ৰাহুল গান্ধী ৰিপুণ বৰা আৰু দেৱব্ৰত শইকীয়াৰ ফটোৰ লগত আঁৰি দিয়া হৈছে অসমৰ দায়িত্ববাহী জিতেন্দ্ৰ সিঙৰ ফটো মুঠতে নতুন দায়িত্ববাহী সিঙক আদৰিবলৈ সাজু হৈছে অসম প্ৰদেশ কংগ্ৰেছ
পিছে এ পি চি চিৰ কেতবোৰ কাৰ্যত অসন্তুষ্ট সিঙে অসমলৈ আহি পাখি কাটিব বহুকেইজন জ্যেষ্ঠ নেতাৰ কাৰ কাৰ পাখি কাটিব পাৰে সেয়া জনাব আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাই। বিজু, আপোনাৰ কাষলৈ গৈছো। প্ৰাঞ্জল, আচলতে হৰিশ ৰাৱতক ইয়াৰ পৰা অপসাৰিত কৰি, অসমৰ পৰা অপসাৰিত কৰি জিতেন্দ্ৰ সিং, যিগৰাকী আচলতে ৰাহুল গান্ধীৰ অতি বিশ্বস্ত বন্ধু বুলি পৰিচিত, সেইগৰাকী ৰাজস্থান মূলৰ ৰাজকীয় নেতা জিতেন্দ্ৰ সিঙক অসমত দায়িত্বভাৰ দিয়াৰ পাছতে একাংশ অসম প্ৰদেশ কংগ্ৰেছৰ জ্যেষ্ঠ নেতাৰ মাজত এটা ভীতিগ্ৰস্ততাৰ পৰিৱেশ বিৰাজ কৰিছিল, কিয়নো হৰিশ ৰাৱতৰ সময়ত তেওঁলোকে আসন্ন 2021ৰ নিৰ্বাচনৰ বৈতৰণী পাৰ কৰাৰ বাবে আৰু কাক কাক প্ৰাৰ্থিত্ব দিব, টিকট দিব, সেই লৈ এক জল্পনা কল্পনা কৰিছিল আৰু এক ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছিল। এক আচলতে এক কথাত দলীয় দিশৰ পৰা তেওঁলোকৰ পৰা দাবী কৰা মতে একাংশই আচলতে এখন টকাৰ ৰংৰমীয়া বেহা, টকাৰ বিনিময়ত টিকট দিয়াৰ এক বেহা তেওঁলোকে প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰিছিল বুলি প্ৰদেশ কংগ্ৰেছৰে একাংশ নেতা আৰু AICCৰ একাংশ নেতায়ো দাবী কৰিছিল। আৰু তাৰ ভিত্তিতে আচলতে ৰাহুল গান্ধীৰ বিশ্বস্ত বন্ধুগৰাকীক ইয়াত দায়িত্বভাৰ দিয়াৰ পাছত বহুসংখ্যক নেতা ভেটি আচলতে চহক হোৱাৰ উপক্ৰম হৈছে আৰু অহা মাহৰ পহিলা ভাগত, পহিলা সপ্তাহৰ ভিতৰত আহিব জিতেন্দ্ৰ সিং। আৰু তেওঁ অহাৰ অহাৰ পূৰ্বে কিন্তু 13গৰাকী তেওঁৰ প্ৰতিনিধি আচলতে গোটেই অসম ছাৰ্ভে কৰিছে, প্ৰদেশ কংগ্ৰেছৰ ভিত্তি কি, প্ৰদেশ কংগ্ৰেছৰ ভিতৰচোৱাত আচলতে কোনে কি কৰি আছে, এই সমগ্ৰ বিষয়বস্তুবোৰ আচলতে পৰ্যবেক্ষণ কৰি ছাৰ্ভে কৰি তেওঁ ইতিমধ্যে এখন প্ৰতিবেদন দাখিল কৰিছে আৰু সেই প্ৰতিবেদনলৈ অসন্তুষ্ট আৰু বিশেষভাৱে কেতবোৰ ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে কঠোৰ হৈ পৰিছে। আৰু এই ক্ষেত্ৰত আমাৰ হাতত পৰা তথ্য মতে AICCৰ হাইকমাণ্ডৰ তৰফৰ পৰা তেওঁ ফ্ৰী হেণ্ড দিয়া হৈছে অসম কংগ্ৰেছক পুনৰুদ্ধাৰৰ বাবে জিতেন্দ্ৰ সিঙে যি ব্যৱস্থা গ্ৰহণ কৰিব হাইকমাণ্ডে এই ক্ষেত্ৰত কোনো হস্তক্ষেপ নকৰে। আৰু তেওঁ অহাৰ পাছতেই প্ৰদেশ কংগ্ৰেছক পুনৰুদ্ধাৰ কৰাৰ এক ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি জানিব পৰা গৈছে, যাৰ বাবে টোপনি নাইকিয়া হৈছে একাংশ কংগ্ৰেছী নেতাৰ। ধন্যবাদ জনাইছো বিজু কুমাৰ ডেকা। এতিয়া টোপনি নাইকিয়া হৈছে একাংশ কংগ্ৰেছী নেতাৰ আৰু হাইকমাণ্ডে যিহেতু সুপ্ৰিম পাৱাৰটো তেওঁক দিছে, জিতেন্দ্ৰ সিঙক দিছে, সেয়েহে হয়তো কাৰ কাৰ পাখি কটা যাব পাৰে, কাক কাক নাকি লগোৱা হ'ব, সেইখিনি আমি আগন্তুক দিনত লক্ষ্য ৰাখিম। সময় হৈছে দ্য প্ৰাইম টাইমছৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।